Good morning to all. Good morning to all, and let us continue with our discussion on ethics. Yesterday, we started with the topic of human values and how human values are inculcated. So the process is socialization, and the medium basically is or are there are three mediums through which a person gets socialized human values. Those three mediums are কি আছিলে? family, school, society. এই তিনটা মানে মাধ্যমেদি এজন এটা ল'ৰা বা এজনী ছোৱালীৰ the process of inculcation of values to হয় that is how you become a person. কিবা সুধিব নেকি? স্যার আপোনাৰ মাতটো বহুত দূৰৰ পৰা কোৱা নিচিনা লাগিছে মানে ধৰিব পৰা নাই শব্দবোৰ এতিয়া অলপমান ক্লিয়াৰ স্যাৰ একো নাই ষ্টাৰ্টত অকণমান এনেকে হয় আকৌ স্যাৰ হেৰি হৈ গ'ল মানে শুনিয়ে পোৱা নাই ভালকে হেজি টাইপ হৈছে মানে স্যাৰ ভইচটো হেল্ল' এতিয়া কেনেকুৱা শুনিছে ঠিকে আছে এতিয়া বেটাৰ স্যাৰ এতিয়া বেটাৰ পাছতে বেটাৰ আৰু অন স্যাৰ বেটাৰ কিন্তু কালিৰ নিচিনা ক্লিয়াৰ নহয় স্যাৰ কালি নিচিনা ক্লিয়াৰ নহয় নেকি নাই স্যাৰ আগৰ কেইদিন এনেকুৱা হোৱা নাই স্যাৰ আপোনাৰ মাতটো কেতিয়া স্যাৰ এতিয়া কেনেকুৱা how is it now একেই স্যাৰ okay no এতিয়া ঠিকে আছে নে কোন বেটাৰ হৈছে নে অকণমান বেটাৰ স্যাৰ মানে কি কিবা শব্দ ইন্টাৰাপশন আহি আছে নে নাই মানে কমকে শুনিছে নে কি হৈছে এই মাতটো স্যাৰ বেটাৰ হৈছে এতিয়া ক্লিয়াৰ পৰা মানে আপুনি বহুত দূৰৰ পৰা কৈ থকা নিচিনা লাগিছে স্যাৰ লাগিছিলে মানে আচ্ছা আচ্ছা এতিয়া ঠিকে আছে ন এতিয়া স্যাৰ বহুত ভাল আৰু হন ঠিকে আছে ওকে নাই এতিয়া আমি অলপমান সস্তা টিকাও বস্তু লোৱা নাই মানে সস্তা বস্তু লৈ আছো লাহে লাহে এইবিলাক অলপমান আপগ্ৰেড কৰিব লাগিব অডিঅ' ভিডিঅ' হেৰিবিলাক তেতিয়া হপফুলি এইবিলাক বেটাৰ হ'ব আৰু পডকাষ্ট টাইপ আৰু একদম পুৰা ভাল ভাল মাইক আনিব লাগিব আৰু ভিতৰত আইডিয়া আছে নেকি আপোনালোকৰ ভাল মাইক কি হয় বয়াৰ এটা ইউজ কৰি আছে বয়াৰ মাইক এইটোতো এনে মোৰলে ঠিকেই থাকে ন সদায় এনেকৈতো আজি কিবা এটা হৈছে এনে আদাৰৱাইজটো সুবিধা নাই ন নাই স্যাৰ ঠিকে good so আমি socialization process to শিকো through schools society and family start কৰো আৰু আজি আমি societal element to study কৰিম আৰু societyত আমি বিভিন্ন মানুহৰ পৰা শিকো বিভিন্ন পৰিবেশৰ পৰা শিকো actually আজিকালি মানে হাইব্ৰিড হয় মানুহৰ socializationটো মানে এনেকুৱা নহয় যে মানে ফেমিলি হৈ থাকে ফেমিলি টু সোসাইটিৰ কিছুমান ইনফ্লুয়েন্স থাকে বা মানে সোশ্যাল ইন্টাৰেকশনটো উইদিন ফেমিলি কেতিয়াবাও হয় লাইক ইভেন্টস কিবা পাতিলে বা টিভি চালে তেতিয়াওতো ইউ গেট ইনফ্লুয়েন্স বাই what is happening in your society and especially media multimedia is playing a significant role in socialization of a child because their exposure is immense the degree of exposure is so much so that is bringing in but the problem to ki hoy je agote ami iman regulate koribo loga ba লৈ পেলাই ইমান কনসার্ন হ'ব লগা নাছিল বিকজ মানুহৰ মানে যিবিলাক মানে ফৰ্ম অফ ইনফৰমেশ্যন থাকে লাইক বি ইট নিউজ অৰ প্ৰিণ্ট মিডিয়া
জেনাৰেলি ক্ৰেডিবিলিটিৰ ওপৰত কুৱেশ্যন কেতিয়াও নাছিলে যে ইট ৱাজ এজিউম কি কোনোবাই যদি কিতাপ এখনত কিবা এটা লিখি আছে দেন ইট শুড বি সামথিং গুড অনলি বা ক'ৰবাত যদি লিখা কিবা এটা আহিছে দেন দেট শুড বি সামথিং ক্ৰেডিবল অনলি বাট নাও উই আৰ লিভিং ইন দ্য ৱৰ্ল্ড অফ ফেক নিউজ উই আৰ লিভিং ইন এ পোষ্ট ট্ৰুথ ৱৰ্ল্ড চ' এতিয়া আমি ভেলিউজ ইনকালকেট কৰোঁতে এইটোও শিকাব লাগিব যে হাউ কেন ইউ ছেভ ইউৰ চেল্ফ ফ্ৰম ফলছ ইনফৰমেশ্যন or মানে fake information or misinformation or disinformation এইবিলাক বস্তু আজিকালি আহি গৈছে ন misinformation disinformation so আজিকালি socializationৰ part এইটো হ'ব that you have to মানে teach them how you can siphon out what is wrong from what is right so the মানে কেনেকে কৰিম আমি how can we do that obviously through verification of facts through double checking of facts and for that we have we have the internet or we have sufficient relevant content or trustworthy sources to ascertain whether an information is correct or not so আজিকালি কি হয় এটো মানে মই কিয় কৈছো কাৰণ you might get something related to this the challenges of socialization in today's age বা এনেকে বুলি সুধিব পাৰে যে what challenges does social media pose in upbringing a child so তাতেটো main issue to হৈছে the problem of infodemic আজি মানে something will appear like it is a very important information very relevant information and that can actually fundamentally alter your thought process so something related to food habits আজি আপুনি ঘপককে পাই যাব এনেকুৱা যে তেল খাব নালাগে নিমখ খাব নালাগে এনেকুৱা টাইপ এটা ভিডিঅ' পাই যাব আপোনাৰ এনেকুৱা লাগিব যে মই মোৰ ল'ৰা ছোৱালী বা মানে জুনিয়ৰ বিলাকক মানে এইটো নকৰো মই এইবিলাক নিদিওঁ তাৰপিছত আপোনাৰ গোটেই বস্তুটো ফাণ্ডামেণ্টেল বিলাক হিলি যাব ন so something may appear to be harmless just simple information but then also it can be a kind of a disinformation or misinformation so now we have to be extra cautious we have to teach our children to how to segregate how to siphon how to sieve what information should be kept and what should be আগতে এইটো প্ৰবলেম আমি সৰু থাকোঁতেতো এইবিলাক প্ৰবলেমে নাছিল ন কাৰণ কিমাননো ইনফৰমেশ্যন পাম we are under মানে we are not under much influence আজিকালি আপোনালোকে এতিয়া স্কুল বিলাকত ল'ৰা ছোৱালী বিলাকৰ মাজত মই মোৰ ল'ৰাটোৰ হেৰিতে দেখিছো মানে এইবিলাক ফাইটিং এইবিলাক খুব হয় মানে কি হয় টিভি চিভিত এইবিলাক দেখি থাকে ন মোবাইলটো দেখি থাকে তো সিহঁতৰ নেচাৰেলি এটা মানে সেই বস্তুটো হেৰি কৰিবলৈ এক্সপ্ৰেছ কৰিব বিচাৰে হয় নাই চ' সেইটোৰ ভালো আছে যে ভাল বস্তু কিছুমানো শিকে এতিয়া মানে বহুত ইনফৰমেশ্যনো শিকে এতিয়া মোৰ ল'ৰাটোৱে বা তাৰ লগৰ কিছুমানেও বা মানে সিহঁতৰ এইটো জেনেৰেশ্যনৰ ল'ৰা ছোৱালীবিলাকৰ কিউৰিয়চিটিটো বহুত বেছি they want to know how the world is formed why dinosaurs got extinct এনেকুৱা টাইপ বস্তুবিলাক সিহঁতৰ কিউৰিয়চিটিত আহে আমাৰ হয়তো সেইটো সময়ত আমাৰ ভাবিবলৈ স্কোপে নাছিলে কিন্তু এতিয়াতো সেইটো হয় বাট ষ্টিল এইবিলাক কথাও থাকে তো কি হয় এথিক্সত আচলতে কি হয় আমি দুটা বস্তুত মনোযোগ দিব লাগে প্ৰথম কথাটো হৈছে দ্য কনচেপ্ট আৰু ক্লিয়াৰ উইথ দ্য কনচেপ্ট এণ্ড ছেকেণ্ড কথাটো হৈছে এক্সাম্পলছ গুড এক্সাম্পলছ এই দুটা বস্তু থাকিলে এথিক্স বিকামছ কোৱাইট চিম্পল চাওক চিলেবাছটো সৰু syllabus is small you don't need to study a lot unlike say other subjects and tar pisot advantage to ki hoy in both essay and ethics the potential to score a high mark it essay kotha noko moi mane essay to moi jetu UPSC standard jodi moi kobole jao then essay you can score 140 plus easily if you are good enough or yate 120 plus which is possible but
GS পেপাৰত ইমানটো পোৱাটো অসম্ভৱ মানে it's near impossible. You have to be like মানে very very good with it because GS প্ৰবলেমটো কি আপুনি হাজাৰটা টপিক পঢ়ি যাব আৰু হয়তো পৰীক্ষাত ধৰক আপোনাৰ 10টা টপিক 20টা কোৱেশ্চনত 20টা টপিক থাকেতো তো 20টা টপিকৰ আপোনাৰ হাৰ্ডলি তাৰ 10টাহে পঢ়া আহিব বাকি 10টা ধৰক সেই হাজাৰটাৰ বাহিৰত আহিব তো এই বস্তুটো কিন্তু এছএ বা এথিক্সত নহয় so that way your chances of this is good so what you have to focus on is you have to understand the concept properly and then you should shower it with good examples আৰু কালি যে মই পল্লৱীক কৈছিলো এক্সাম্পলৰ ক্ষেত্ৰত যেটো আপুনি এক্সাম্পল দিছিলে with respect to what you encountered like your personal experiences with respect to হেৰি কি আছিলে কিবা এটা কৈছিলে আপুনি greatest personality কেনেকে ইনফ্লুয়েন্স কৰিছিল how you have tried to inculcate the difficult values yes so try to be more precise মানে অকনমান দীঘল হৈছে articulationত কাম কৰি থাকিব you have to work on articulation যাতে short sentenceত বস্তুবিলাক মই এক্সপ্ৰেছ কৰিব পাৰো হেনেকুৱা থাকিলে what are the words আৰু মানে আপুনি কোৱাৰ নিচিনাকে স্যাৰ হেতু কোৱেশ্চন স্যাৰ মই আপুনি কোৱাৰ পিছত আকৌ এবাৰ ৰিৰাইট কৰিলো তেতিয়া মানে সেই প্ৰিচিজন অনমান আনিব ট্ৰাই কৰিছো স্যাৰ থ্যাংক ইউ কথা বছন মোলে মানে গ্ৰুপত পঠাই দিব আৰু নহয় মই কথাটো কৈছো যে এই এক্সপ্ৰেছনটো অকনমান আৰু প্ৰিসাইজ ৰাখিব এক্সাম্পল বিলাকত মানে ওকে মই মানে মেনুখন কাৰেক্ট কৰি দিলো এটো হল এটো কথা বা মানে হেতু উইদাউট এনি মানে উইদাউট এনি কনসার্ন ফর এন্ড জাস্ট লাইক just for the sake of it I did it so হেতু মানে you can be more precise with it মানে এটা সেন্টেন্সতে বস্তুটো কভাৰ কৰি দিব যে I happened to be at a restaurant where I found that the grammar or the spelling of the menu had many errors in it and I found out that the owner is not well versed in English so I helped him out by taking the by framing a corrected menu and gave it to him it shows your empathy, your compassion. So, a বস্তুখিনি মনত ৰাখিব এক্সাম্পলছৰ ক্ষেত্ৰতো এতিয়া হেৰিয়ত আপোনাৰ if you are studying say এটা টপিক থাকে নিউট্ৰেলিটি বুলি খালি আমি কৈ আছিলো নিউট্ৰেলিটি the bureaucrats বিলাক it is assumed that you should be neutral মানে কি যে মানে আমি যেতিয়া ডিসিশন লও we should not be biased towards anybody or মানে we have to be we should be able to follow the orders of whom follow the orders of the political executive because in democracy the structure of hierarchy or structure of governance is in a manner that involves the ministers commanding the bureaucrats. So bureaucrats are in a subordinate position to the minister and they have to follow the orders. So in that regard, neutrality is an important principle, is an important value. So hetu khetrot ami jetia bujabole jam তেতিয়া আমি এটো কথাও কব পাৰো যে নিউট্ৰেলিটি ঠিকে আছে কিন্তু ব্লাইন্ড অবিডিয়েন্স হ'ব নালাগে ব্লাইন্ড অবিডিয়েন্স হ'ব নালাগে যেতিয়া আমি ডিসিশন লব লাগে তেতিয়া আমি অৰ্ডাৰটো মানে ইজ ইট আমি এটো চাব লাগে যে ওকে ইজ ইট মৰেল ইয়াত গ্ৰছ কিবা মিসকন্ডাক্ট কৰিবলৈ মোক কৈছে নেকি is it in sync with constitution is it pertaining to public welfare এইবিলাক বস্তু যদি নাথাকে তেতিয়াহলে মোৰ বিবেকে যদি কয় if your conscience says মানে you can say or you should not follow that order এটো কথা মই কৈ দিলেইটো মোৰ কমপ্লিট হৈ নাযায় there I have to give certain examples so তাতে মই কলো
যে ধৰক মানে এনেকুৱা এক্সাম্পল আনিলো যে হিটলাৰৰ কথা কলো হিটলাৰে যেতিয়া হলোকষ্ট কৰিছিলে হয় নাই হিটলাৰে হলোকষ্ট কৰোতে দেয়াৰ ৱাজ দিছ এজন মানুহ আছিল নামটো কি আছিল ৰ'ব হানা আৰেণ্টে লিখিছিলে নিউৰেমবাৰ্গ ট্ৰায়েলছ হৈছিল ডু ইউ নো নিউৰেমবাৰ্গ ট্ৰায়েলছ So, এইটোত আমি এনেকুৱা এটা এক্সাম্পল দিব পাৰো যে হিটলাৰৰ যেতিয়া হলোকষ্ট কৰিছিলে হিটলাৰৰ হলোকষ্টটো অকলে কৰা নাছিলে হিটলাৰত গোটেই জাৰ্মান বিউৰক্ৰেচি জাৰ্মান টেকনিচিয়ানছ সব মানুহ ইনভলভ আছিল ন কাৰণ সেই 5 বছৰত ইন 5 years টাইম হিটলাৰ কিল্ড এৰাউণ্ড 60 লাখ জিউছ 60 লাখ জিউছ মানুহ মাৰি পেলাইছে ত' এইটো পচিবল কেনেকে হ'ব হিটলাৰটো অকলে মাৰিব নোৱাৰে ন এই কনচেন্ট্ৰেশ্যন কেম্পবিলাকত হাউ ইউ আৰ ফাংচনিং ইন বাট যেতিয়া এই নিউৰেমবাৰ্গ ট্ৰায়েলছ হৈছিল নিউৰেমবাৰ্গ ট্ৰায়েলছত যেতিয়া সুধিছিলে যে why have you done this সবকে মাতি মাতি সুধিছিলে মই এজন ফেমাছ there was this মানে হেৰি বিউৰক্ৰেট এজন আছিলে মই নামটো পাহৰিছো হানা আৰেণ্টে এটাৰ ওপৰত লিখিছিলে চাই পেলাই নেটত চেষ্টা কৰিছো Eichmann বুলি কয় Eichmann in Jerusalem কিতাপখন আছে Eichmann এনেকুৱা বুলি কয় চ' এই নিউৰেমবাৰ্গ ট্ৰায়েলছত যেতিয়া সুধিছিলে বাকী মানুহবিলাকক তেতিয়া অফিচাৰ্ছ বা বাকী মানে সেই সময়ত জাৰ্মান বিউৰক্ৰেচিয়ে কৈছিল যে আমি জাষ্ট অৰ্ডাৰ ফ'ল' কৰি আছিলো আমিতো নিউট্ৰেল আছিলো আমিতো উই ৱেৰ ফ'ল'ইং দ্য প্ৰিন্সিপল অফ নিউট্ৰেলিটি দেট ইজ হোৱাট দে ৱান্টেড টু চে এতিয়া সেনেকুৱা ক্ষেত্ৰত টু নিউৰেমবাৰ্গ ট্ৰায়েলছত দে ৱেৰ পানিছড বহুতকটো ফাঁচিও দিছিল তো হোৱাট ৱাজ দ্য প্ৰিন্সিপল অন হুইচ দে ৱেৰ পানিছড দে ৱেৰ পানিছড অন দ্য প্ৰিন্সিপল দেট you have to follow orders but it cannot be blind following of orders so blind following of order hole you may have to face the consequences of your orders and you may have to face trials so Nuremberg trials are a classic examples to illustrate the fact why blind obedience is not permissive even for a bureaucrat even though you have the principle of neutrality compassion Pallavi, Ashok, are you getting it? Yes, sir. So, পৰীক্ষাত যদি কাইলে আহে শৰ্ট নোট লিখিবলৈ নিউট্ৰেলিটিৰ ওপৰত তেতিয়া আপোনালোকে কেনেকে লিখিব নিউট্ৰেলিটিৰ ওপৰত বস্তুটো যে why neutrality is relevant for bureaucracy in India neutrality principle কিয় আছে because আমাৰ system of governance is such that the bureaucrat has to follow the order আটাইতকৈ মানে আমাৰ এজ এ কাইলে ACS অফিচাৰ আপোনালোকে IAS বা ACS হ'ল what is your basic duty your basic duty is to implement the orders or implement the policies that has been made by the ministers এতিয়া আমাৰ বহুতে ইন্টাৰভিউত কৈ দিয়ে কিয় IAS হ'ব বিচাৰা কিয় ACS হ'ব বিচাৰা বহুতে কয় যে পলিসি মেকিং কৰিব that is so wrong an answer because for the majority of your time হয়তো একদম last সময়ত when you are one of the senior most bureaucrat you might get the opportunity to make policies that too in consultation or to assist the ministers আমাৰ ইয়াত পলিসি মেকিং কৰে ministers with the aid of the bureaucrats but আমি to maximum যদি এটা চাকৰি কৰো our মানে 70-80% of the time would be the work will be implementation of the orders so in that case that is why neutrality becomes a important principle are you clear with it তেতিয়া তাৰপিছত আমি নিউট্ৰেলিটিৰ কথাটো এইটো কথা বুজাব লাগে যে why neutrality is there but at the same time we should guard against blind obedience because we have seen it can if it is leading to consequences which are you can say morally corrupt or which are like morally very wrong then we cannot go ahead with those decisions merely on the guise of following orders because that way it will be it will be a judgment on our
inability to comprehend situation. এই ইকমান ইন জেৰুজালেম এই কিতাপখনত হেৰিয়ে কৈছিলে, হান্না আৰেণ্টে কৈছিলে, স্কলাৰ আছিল তেওঁ বিৰাট ডাঙৰ, তেওঁ কৈছিল যে তেওঁৰ মতে ইকমান, he was not guilty, he was just a bureaucrat. Bureaucrat appeared like a, মানে bureaucrat, তেওঁৰ মতে bureaucrat means it's like a mindless machine. Mindless machine. So সেইটো হ'ব নালাগে। bureaucrat শব্দটো, it's like, you know, it's like a manager. You are there to sustain the existing order. So এনেকুৱা ক্ষেত্ৰত মানে general tendency of bureaucrat is to just মানে ensure that the system goes on in a manner, but at the same time you also have to apply your mind. So এনেকুৱা examples বিলাক দিলে your answer will improve in quality. মই জাস্ট মানে এটা মানে কিয় হয় মাজে মাজে আমি পাহৰি যাওঁ ন বস্তুবিলাক, কিয় পঢ়ি আছো, কি পঢ়ি আছো, কেনেকে এপ্ৰোচ কৰিব লাগে কুৱেশ্যন বিলাক, এই বস্তুটো বহুত ইম্পৰ্টেণ্ট হয়। মানে কুৱেশ্যনছ কৰোঁতে এথিক্সৰ সদায় দুটা বস্তু মনত ৰাখিব, যে মই কনচেপ্টটো ক্লিয়াৰলি এক্সপ্ৰেছ কৰিব পাৰিছো নে নাই, ছেকেণ্ড কথা মই কনচেপ্টটো ছাপোৰ্ট কৰিবলৈ চাফিচিয়েণ্ট এক্সাম্পলছ দিব পাৰিছো নাই। এই দুটা বস্তু থাকিলে your quality will be good. নহলে কি হ'ব, চাওক আমি যদি কৈ দিওঁ ব্লাইণ্ড অবিডিয়েন্স ইজ বেড, তাৰপিছত ধৰক সেনেকুৱা টাইপ মানে লেংগুৱেজত এইটোতো হ'ব লাগিছে, কিবা কিবি লিখি ভৰাই দিলোঁ, কিন্তু আমাৰ তাত যদি মানে কোৱালিটি এনেকুৱা এক্সাম্পলছ নাথাকে, কোৱালিটি ইলাষ্ট্ৰেশ্যনছ নাথাকে, য'ত নেকি আমি কোৱা কথাটোক জাষ্টিফাই কৰিব পাৰোঁ, দেন ইট উইল জাষ্ট এপিয়াৰ এজ এ মানে কি আৰু চাম ফৰ্ম অফ মানে ভাৰ্বছ, হয় নাই? সেইটো নকৰিব দেই অশোক, বি কেয়াৰফুল। You should exercise economy of your words. এইটো চেষ্টা কৰি আছে নে নাই? মানে মানে মোৰ এনেকুৱা লাগে যে you are trying to guard your মানে limitation of knowledge through words. এইটো হয়, আমাৰো হয়, যদি মানে মই বস্তুটো ভালকে নাজানো তেতিয়া কিবা কিবি লিখি পেলাই মানে এইটো, কিন্তু মই যদি জানো কি লাগে তেতিয়াহ'লে মোৰ expression becomes more clear, and mind you, knowledge is something which is unlimited. So এনেকুৱা এটা ক্ষেত্ৰত আমি এই মানে এই গেমটোত কনফিডেন্সটো বহুত ডাঙৰ ৰোল প্লে কৰে। এই মানে পৰীক্ষাটোত মানে আমি যেতিয়া শিওৰ হৈ যাওঁ যে আমি ভাল এনচাৰ লিখিব পাৰিম, তেতিয়াহে ভাল এনচাৰ হয়। ওকে, মই বস্তুটো কি লাগে, হোৱাট ইজ দ্য ডিমাণ্ড, মই সেইটো বুজি পাইছো, মই সেই হিচাপত এনেকে এইখিনি ইনফৰমেশ্যন আছে, এই হিচাপত মই আগবাঢ়িম। আৰু মাইণ্ড ইউ, এইটো প্ৰেক্টিকেল মানে ৱে অফ গেইনিং কনফিডেন্স ইজ ইফ ইউ ব্ৰেইনষ্টৰ্ম প্ৰপাৰলি, ইফ ইউ মেক দেট এনচাৰ ষ্ট্ৰাকচাৰ, মই যিটো কথা কৈছিলো। কাৰণ কুৱেশ্যন এনচাৰটো লিখাৰ আগতে যদি মই 2 মিনিট বা 1 মিনিট সময় দি পেলাই যদি মই ষ্ট্ৰাকচাৰটো বনাই লওঁ, মই লিখোঁতে মই কনফিডেণ্ট থাকিম, বিকজ আই ন' ডেট মই ক'ৰ পৰা আৰম্ভ কৰিম আৰু কি শেষ হ'ব। মানে একজেক্টলি গোটেই সোপা নহয়, বাট এটলিষ্ট মই জানো যে মই এইটো থাকিব, এইটো থাকিব, এইটো থাকিব, তেতিয়া মনটো ভাল লাগিব ন, যে মইতো বস্তুটো জানো। এছে আমাৰ কিয় ভাল হয়, এছেত আমি নম্বৰ কিয় পাওঁ, বিকজ আমি আগতে বস্তুটো ষ্ট্ৰাকচাৰ কৰি লওঁ আৰু লিখি থাকোঁতে আমাৰ এটা কনফিডেন্স থাকে যে অ'কে, মই এটা প্ৰচেছত বস্তুটো ষ্ট্ৰাকচাৰ এটা পাই যাব, এটা মই মানে আই কেন ফিনিছ ইট ইন এ প্ৰপাৰ মেনাৰ। ৱেৰেজ আমাৰ বাকী এনচাৰ বিলাকত কি হয়, আমি সেই ষ্ট্ৰাকচাৰিং বা সেই এনচাৰটো লিখাৰ আগত আমি মেণ্টেলি মানে এটা মানে চিয়ৰিটি নাথাকে মেণ্টেল, আমি মানে আনচাৰ্টেইন ৱেত মানে এনচাৰটোতে আগবাঢ়ো। ত' তাৰমানে এনচাৰটো আনচাৰ্টেইন হৈ থাকে, আমাৰ কনফিউজনটো ৰিফ্লেক্ট হৈ যায় এনচাৰত। আৰু যিজন মানুহে বহুত এনচাৰ পঢ়ি থাকে বা মানে দেখি থাকে, তেওঁতো আপোনাৰ এনচাৰটোৰ সেইটো ফ্ল'টো ওলাই ল'ব ন, যে অ'কে হি ইজ জাষ্ট ট্ৰাইং টু cover up certain things. So মইতো এটা কথা সাজেষ্ট কৰিম, মানে মেক ইট এ প্ৰেক্টিচ কি ইউ ষ্টপ ৰাইটিং আননেচেচাৰি থিংছ, মানে জাষ্ট টু মেক ইট গুড। মানে কিছুমান যে আমি লিখি থাকো ন স্কুলৰ সময়ৰ পৰা, মানে এইবিলাক একচুৱেলি স্কুলত বহুত বস্তু কাম কৰিব লাগে, কিন্তু হোৱাট থিংছ ইন স্কুল আমিও ভালকে নপঢ়ো বা তাত সেইটো নাপায়। মানে এইটো বহুত ইম্পৰ্টেণ্ট হয় কম সৰুতে, মানে এই বস্তুটো যে ক্লিয়াৰ এক্সপ্ৰেছন, কথা কওঁতেও কিটো ক'ব বিচাৰিছো স্পষ্টকে মানে ক'ব পৰাটো,
লিখোতেও স্পষ্টভাৱে হেৰি কৰিব পাৰে এইটো এটা প্ৰেক্টিচ লাগে মানে ইউ নিড টু ডেভেলপ দিছ আৰ্ট এতিয়া কামিং টু দ্য নেক্সট পইণ্ট লিডাৰশ্বিপৰ এছপেক্টলৈ আমি আহিম আৰু মানে লিডাৰশ্বিপটো এজ এ element of মানে societal influence on child. So society influences the child through its leaders, so-called leaders. Because আমাৰ মানে মাইক্ৰ' লেভেলৰ পৰা আমি ধৰক কি হয় কোনোবা এজন ভাল মানুহ আহিলে দেউতাহঁতে আমাক কথা পাতিবলৈ দিলে he also is like a leader to us না so you talk with him you gain influence from him you tend to form certain ideas with respect to the conversation that you are having with him so hetu karone the leaders play a very significant role key form মানে basically যেটোক আমি হেৰি বুলি কওঁ role modeling leaders play the role of role model for a child মানে it's a very significant it can have transformative influence on a child so the role is very very significant মানে ল'ৰা ছোৱালীয়ে কেনেকে শিকে how do child learn they learn by idealizing behavior na idealize কৰে ন behavior বিলাক যে মই কেনেকে কথা কৈছো মই মানুহৰ লগত কেনেকে কথা পাতিছো বা মই কেনেকে কিবা এটা সিচুৱেচনত কেনেকে আছো that will be something that any child who is under my influence will tend to look up to so that is why role modeling or leaders become their role becomes very important and children generally tend to idealize behavior of person who is successful or popular or having good personality characteristics এতিয়া আমাৰ কেনেকুৱা হয় মানে আজিকালি মই দেখা পাওঁ আজিকালি নহয় আজি পৰা ধৰক 10 বছৰ মানৰ আগৰ পৰা এই যিবিলাক প্ৰমিনেন্ট কাৰ্টুন কেৰেক্টাৰ থাকে ন সেইবিলাকে যিটো ষ্টাইলত কথা কয় যেনেকুৱা ইন্টাৰেকশ্যন কৰে এক্সেক্টলি তেনেকে ল'ৰা ছোৱালীবিলাকে কোৱা আৰম্ভ কৰে এতিয়া এই ছোটা ভীম হওক ডৰেমন হওক এইবিলাকৰ নিচিনা মানে সৰু ল'ৰা ছোৱালীকেইটা কথা পাতি থাকিলে মই আচৰিত হওঁ হিন্দীত কথা পাতে ছোটা ভীমৰ কেৰেক্টাৰৰ নিচিনা কথা পাতে ডৰেমনৰ নিচিনা কথা পাতে মানে হোৱাট ইজ ইট ত' এইটোৰ মানে এনচাৰটো এইটো হ'ল যে দিছ ইজ ছ'চিয়েলাইজেশ্যন হেপেনিং ইন ফ্ৰণ্ট অফ ইউ ছ'চিয়েলাইজেশ্যন থ্ৰু society and for them those characters are the leaders or those characters are role models for them and since they are appreciating those characters so they are idealizing their behavior idealizing kora mane ki teloke jitu behave kori ase situation they are feeling that yeah this is correct so let us copy koriye hike no মানে right kind of leaders should interact with children they should interact with children আমি সৰু থাকোতে মানে কি অকমান ডাঙৰ হ'লে ক্লাছ 8 মানলে তেতিয়া আমি পাওঁ যে আব্দুল কালাম এপিজে আব্দুল কালাম was the president of India at that time and he used to interact very liberally with children Guwahati to আহিছিল there I was I think class 11 এনেকুৱা মনত আছিল 2005 4 এনেকুৱা মনত আহিছিল 2003 4 এনেকুৱা মনত আহিছিল so এইবিলাক যে তেওঁলোকে ইন্টাৰেক্ট কৰে ল'ৰা ছোৱালীৰ লগত পিছতো আমি ইউটিউব ভিডিঅ'ত দেখা পাওঁ ল'ৰা ছোৱালীৰ লগত কথা পাতিছে কিবা কিবি বিভিন্ন ইছ্যুত কথা পাতিছে বিভিন্ন ইছ্যু মানে কেৰিয়াৰ অৰিয়েণ্টেডে কথা পাতে জেনেৰেলি তো তেনেকুৱা ক্ষেত্ৰত মানে মানে the direct interaction is very very essential and at the same time what is the responsibility of a leader the responsibility is that he should act in an ethical manner so because you are influencing such মানে clay like objects আমি যেনেকে শেপ দিও তেনেকুৱা হৈছে আৰু ল'ৰা ছোৱালীয়েতো they cannot distinguish সেইটো বয়সত যে who is right who is wrong বা মানে they just like tend to get attracted to somebody who they find to be interesting so
being interesting is one aspect, but being responsible, being ethical is very important. So in that regard, I mean, example is a dibo paru. When Sachin Tendulkar was very popular for us. মানে 90s যি ল'ৰা ছোৱালী আছিল আমাৰ কাৰণেতো Tendulkar বহুত popular আছিলে. But Tendulkar never did an ad on alcohol. Alcohol to surrogate advertisement হৈ থাকে ন, এইবিলাক soda toda বুলি বেচে alcohol বিলাক. Alcohol direct ad নহয়, but surrogate ad হৈ থাকে. Do you know what is surrogate ad? Surrogate advertising জানে ন? কিংফিচাৰটোৱে পানী বটলৰ এডভাৰটাইজ দিয়ে যেনেকে মদৰ নামটো নকয়। এইবিলাক কিন্তু তেণ্ডুলকাৰে কৰা নাছিল, আৰু তেণ্ডুলকাৰে নিজৰ অটোবায়োগ্ৰাফিত কৈছিল যে তেওঁৰ দেউতাকে কৈছিল যে বিকজ you are a person of influence, many young people are looking up to you, don't do any advertisement on say cigarettes or alcohol or such things. So সেই বস্তুটো what he is showing responsible behavior, he is showing ethical behavior because he knows that people are attracted to how he is living, but or how he is showing it, so he is not doing that. এতিয়া আমি এতিয়া মানে কিছুমান মানুহে মানে they give validity না, they give validity to certain behaviors. এতিয়া ইমান পপুলাৰ মানুহ কিছুমান আছে যোনে পান মছলা গুটকা এড কৰে. What is it? It is encouraging people to do those things because people will feel that আরে ইমান পপুলাৰ মানুহটোৱে বা ইমান ডাঙৰ মানুহটোৱে কৰি আছিলে, তেতিয়া it's like we can also do. জেমছ বন্ডেও আহি পেলাই আমাৰ ইয়াত পান মছলা এড কৰে. So those leaders, those are examples of leaders who are not acting in a responsible manner. They are not understanding the kind of influence that they can have in society. It's a accepted fact that such behaviors, কেনেকুৱা behavior কথা কৈছো, taking gutka, pan masala, cigarette, alcohol, all these things are something which are not to be encouraged. These are not good things. So এইবিলাক যেতিয়া মানুহে কৰে, so-called leaders, so how will you, মানে what does it show? এইটোৱে তেওঁলোকৰ মানে short sightedness দেখায়, তেওঁলোকৰ irresponsibility as role models এইটো দেখায়. They are not aware to হয়, but they don't care about the fact that how their influence can misguide people. ঠিক আছে, so সেইটো কাৰণে leadership becomes a very significant aspect. It's something which is মানে এই যিটো স্পাইডাৰমেনে কৈছিল ন, great power great responsibility, with great power comes great responsibility. স্পাইডাৰমেনে কোৱা নাছিলে, কোনোবা কিতাপতে আছিল চাগে আগতে, কিন্তু স্পাইডাৰমেনে কোৱা বুলিয়ে জানো। মোৰতো লগৰ এটা এবাৰ UPSCত আমি একেলগে দি আছো পৰীক্ষা, আছে নে কিবা, এইবিলাকে চিনেমাৰ ডাইলগে লিখি আছে পুৰা। বেটমেনত এইটো হৈছিলে, চুপাৰমেনত এইটো হৈছিলে, থাকে কিছুমান। আৰে এনেকুৱা মানুহ আছে যোনে অকল কিতাপৰ নামত অকল চেতন ভগতৰ কিতাপ কেইখন পঢ়িছে, আমাৰ জেনেৰেশ্যনৰ মানুহ। কিতাপ পঢ়িছো ন, মই এইখন পঢ়িছো, 2 States, 5 Point Someone, ইণ্টাৰেষ্টিং বা মানে এটা টিনেজ এৰিয়াৰ কাৰণে ঠিকে আছে, বাট should go beyond that also. লিডাৰশ্বিপৰ ওপৰত কুৱেশ্যন আহিবই কিবা নহয় কিবা, ছেটটোতো কি ফলোৱাৰ এইবিলাক আহিছিল ন, যোৱাবাৰ আহিছিল ন, তাৰ আগৰবাৰ আহিছিলে ছাৰ, being a leader is good but being a follower is even greater. being a leader is good but being a follower is even greater.
actually সেইটো কুৱেশ্যনটো কিহৰ ওপৰত জানে মানে the leader is also a follower. Leader is also a follower. Follower of what? He is a follower of truth. He is a follower of ethics. He is a follower of righteousness. So somebody cannot be a good leader if he is not a follower. He has to understand something properly. He has to abide by certain, or the highest standards of he follow কৰিব লাগিব তেতিয়াহে মানুহে follow কৰিব ন তেওঁ so হেতুৰ এটো ইন্টেনশন নহয় যে মানে লিডাৰ ভাল লিডাৰকে ফলোৱাৰ ভাল মানে যেটো ফেস ভ্যালুত আমি যেটো গম পাইছো ন যে মহাত্মা গান্ধী ফলো কৰা মানুহকিটা ভাল হা হেতু কথা নহয় একচুয়ালি মানে তাত একচুয়ালি লিডাৰশিপটোকে আমি ডিফাইন কৰিব লাগে হা মানে লিডাৰশিপটো what is leadership হেতুৱে এক্সপ্লোৰ কৰা কোৱেশ্চনটো so can a leader be somebody who has nothing to look up to follower এজনৰ how do we see a follower or who is a follower is somebody who has something to look up to আগলে চাই বা কিবা এটা আছে তেওঁ আগফালে মাৰ্ক দৰ্শক এটা আছে but leader-ৰ কাৰণেও হেতু necessary হয় leader also has to look up to something then only people will follow him তাত আমি বিভিন্ন এক্সাম্পল দিব পাৰো আমি এইবিলাক এব্ৰাহামিক ফেইথতো বহুত দেখা পাওঁ এইবিলাক আমাৰ ইণ্ডিয়াতে বহুত দেখা পাওঁ এটা কৃষ্ণৰ কথা ক'ব পাৰো কৃষ্ণ was the leader of Arjun so হেতু ক্ষেত্ৰত কৃষ্ণ was an adherent of truth তেওঁ সত্য বা মানে যেটো the eternal reality eternal truth of existence that you should always be working on what truth guides you to এই বস্তুটোৱে আমি কৃষ্ণৰ ক্ষেত্ৰত দেখা পাওঁ বুদ্ধাৰ ক্ষেত্ৰত দেখা পাওঁ মহাত্মা গান্ধীৰ ক্ষেত্ৰত দেখা পাওঁ so leadership is something that is setting the highest standards and trying to take others with you so তাৰ মানে leadership also involves following পল্লৱী লিখিছিল নেকি এইটো আছে লিখিছিলো স্যার কিমান পাইছিলে 155 ইন্ডিভিজুৱেলটো নাপায় গম নাপায় ন কিমান পাইছে বাট মানে এই বস্তুটো ইম্পৰ্টেণ্ট হয় স্যার মই তেতিয়া ফিলসফিকেল আছে কেনেকে লিখে ভালকে জানা নাছিলো কিন্তু মই লিডাৰশিপৰ হেখিনিকে এক্সপ্লেইন কৰোতে আধা গুচি গৈছিলে মানে আননোইংলি আপুনি কোৱা লাইনটোতে গ'ল স্যার মই আধা লৈকে মানে হেতু হেৰিয়াত গুচি গৈছিলে এছেখন না হেতুৱে হয় এছেটো থিমটোৱে হেতু লিডাৰ কি হয় লিডাৰৰ কি এট্ৰিবিউট থাকিব লাগে কেনেকে তেওঁ গ্ৰেড বনিব হেখিনি এক্সপ্লেইন কৰোতে আধা গুচি গৈছে পিছত ফলোৱাৰৰ পাৰ্টটো মানে লিডাৰৰ মানে লিডাৰশিপৰ কোৱালিটিখিনি সেই আপুনি কোৱা নিচিনা কি ফলো কৰে নকৰে হেখিনি বেছিকে লিখা গৈছিলে মোৰ কোনোবা ইৰিলিভেন্ট বুলিও কৈ দিছিলে মোক কোনে ইলেভেন্ট কৈছে হেনে লগত কোন কিছুমান কৈছিলে আৰু নহয় মানে কিছুমান আমাৰ এক্সাম্পলছ বিলাক মানে অলপ ডাইভাৰ্চিটিও থাকিব লাগে এক্সাম্পলতো ডাইভাৰ্চিটি থাকিব মানে আইডিয়াটো ডাইভাৰ্চিটি কেনেকে আনিব পাৰি এই বস্তুখিনিত আমি অলৰেডি আলোচনা কৰিছো তো লিডাৰশ্বিপ এণ্ড ফলোৱাৰ্ছৰ ক্ষেত্ৰত আৰু কিছুমান কথা থাকে ধৰক মানে লিডাৰ ইজ as good as his followers if followers are not up to a standard then leaders they cannot rise up so the standard of leadership is set by the standard of the followers so hetu hoy মানে captain is as good as his team বুলি কয় ন যে আজি আমি যদি ষ্টিভ হক যদি মানে আমেৰিকাৰ টিমৰ কেপ্টেইন বনাই দিওঁ তেতিয়া কি জিকিব নেকি বা ধোনীক যদি বনাই দিওঁ বোলে ফ্ৰান্সৰ ক্ৰিকেট টিমৰ কেপ্টেইন তেতিয়া কি জিকিব নেকি ন তেনেকুৱা হেতু এছপেক্ট becomes important but hetu itself is explored in the concept of leadership because the greatness of a
leader is not defined by how he like what he does, rather by greatness of a leader is decided by his what he তেওঁ কি standard follow কৰে তেওঁৰ যিটো হেৰি হয় principles হয় বা his actions হয়, that determines it. So it's about setting certain standards and following it. So আমি যেতিয়া কওঁ leadership বুলি, leadership basically is an it is an act of influence. It is an act of influence. আৰু কিয় influence কৰিব পাৰো? Because a leader has certain personality or certain personal characteristics. That he is a visionary. Visionary মানে কি? He can see beyond what somebody else or normal people can see. আমি মানে এটা এনেকুৱা এটা অনুষ্ঠান ক্ৰিয়েট কৰো য'ত নেকি ভাবিছো যে আফটাৰ 15 years বা 50 years টাইম এইটো এনেকুৱা হৈ যাব, এনেকুৱা ছচাইটিত ইনফ্লুৱেঞ্চ ক্ৰিয়েট কৰিব বা এনেকুৱা এখন দেশ ক্ৰিয়েট কৰিম। That is visionary. So being a visionary is one of the characteristics. So you are able to see beyond what common people can see. That becomes a characteristic. Then charismatic মানে তো আমি জানোৱে, he has a charisma of his own, হয় না? এইটোত সেইদিনাখন মোৰ এটা এক্সাম্পল মনত পৰে। এই যে আমাৰ হিন্দী চিনেমা বিলাকত ডেন্স চেন্স বিলাক হৈ থাকে, তাতে কেতিয়াবা আপোনালোকে দেখা পাব হিৰোটোতকে যিখিনি এক্সট্ৰা থাকে সেইকেইটা বেছি ধুনীয়া থাকে বা বেছি হেণ্ডচাম বা বেছি ভাল হয় নাচা। Have you seen that? কিন্তু still the attention is always on the main character, or the focus is on making him better, or he also expresses it in a way that he is the best. আৰু সেইটো এইটো কয়ও যে লিডাৰশ্বিপত little bit of narcissism is required. Narcissism মানে কি? Who is the narcissist? The one who loves himself or herself the most. Little bit of self-love is required in some form of leadership. Just to make yourself stand out, charisma এটা থাকে, that you are acting কোনোবা যদি বোলে খোজকাঢ়ি আহিছে, ই বোলে একদম পুৰা হেলিকপ্টাৰ নামিছে, that is one element of leadership that will attract people, that will make people feel that yeah, this person is special. Yeah, I am very sure a person like Mahatma Gandhi or Vivekananda, they did not portray an artificial personality on them. Their normal personality was charismatic enough. যেতিয়া তেওঁলোকে আহি পেলাই মুখখন কিবা এটা কথা ক'ব বা ক'ৰবাত থাকিব, their basic হেৰিটোৱে তেনেকুৱা। কিন্তু এতিয়া আমি আজিকালি দেখা পাওঁ there is a conscious effort by leaders to appear charismatic. হয় নাই? They try to show that they are better or they are the best. They themselves try to feel that they are the best. নহ'লেতো you very well know, যদি আমি নিউট্ৰেল পেৰামিটাৰত চাওঁ তেতিয়াহ'লেতো বহুত ষ্টাৰতকেতো বহুত ধুনীয়া ধুনীয়া মানুহ কাষতে থিয় হৈ থাকে। তাৰপিছত another characteristic is being selfless. That is important because আজি নৰেন্দ্ৰ মোদী আহি পেলাই বা any XYZ leader আহি পেলাই যদি কিবা selfish goal portray কৰে মানুহৰ আগত, তেতিয়াহ'লে will people be willing to follow them? No, the leader should be selfless. It should be a characteristic. Then responsibility, self-explanatory, simplicity. They should show exemplary behavior. Certain behavior which should be which others should be able to follow. Then effective communication. এইটো কেতিয়াবা gift of gab বুলিও কয়, কিছুমানৰ থাকে gift of gab, কেতিয়াবা শুদ্ধ কথাও হ'ব পাৰে, ভুল কথাও হ'ব পাৰে, but he is a good communicator. That becomes important. And hard working, obviously it should be hard working. 18 ঘণ্টা কাম কৰিব লাগিব ন? 18 ঘণ্টা কাম কৰিব লাগিব ন? কেনেকে পাৰে 18 ঘণ্টা কাম কৰিব মানুহে? I have serious doubt.
মানে এদিন দুদিন বেলেগ কথা, আদাৰৱাইজটো টোপনি আহিবই ন। টনিক ল'ব লাগিব স্যাৰ। উম, সুধিছিলে নহয় এটা ভিডিঅ'ত আপ টনিক ওয়ানিক লেতে হে কিয়া। নাই আমাৰ এটা কথা ভাল হৈছে, এইবিলাক যে মেট্ৰিকৰ ষ্টেণ্ড কৰে এইবিলাক যে নাইকিয়া, কাৰণ সিহঁতিও পাগল কৰে ন ল'ৰা ছোৱালীবিলাকক পিছত ষ্টেণ্ড চিষ্টেম কৰি পেলাই। ল'ৰা ছোৱালীবিলাকক কয় আমি এইটো কৰিছিলো সেইটো কৰিছিলো। চ' আমাৰ কালি মই এইটো কথা অলপমান কৈছিলো, ষ্টেটছমেন ভাৰ্চেছ পলিটিচিয়ানৰ। আমি এইটো আৰু অকণমান ইলাবৰেট যদি কৰি চিন্তা কৰি চাওঁ, তেতিয়া এনেকুৱা হয় যে কথাটো যিসকল ষ্টেটছমেন হয় তেওঁলোকক আমি ট্ৰান্সফৰমেশ্যনেল লিডাৰ বুলি ক'ব পাৰোঁ। মানে যিটো দে হেভ এ ট্ৰান্সফৰমেটিভ ইনফ্লুৱেঞ্চ অন পিপল, দেয়াৰ ইণ্টাৰেকশ্যন উইথ পিপল ইজ such that people's standard gets uplifted. মানুহৰ কনচিয়াছনেছ আপলিফ্ট কৰিব পৰা লিডাৰশ্বিপ থাকে, বাট হ'ব লাগে। কিন্তু আমি জেনেৰেলি কেনেকুৱা মানুহ দেখা পাওঁ, উই চি ট্ৰানজেকশ্যনেল লিডাৰ্ছ। ট্ৰানজেকশ্যনেল লিডাৰ্ছ মানে সেলফ সেন্টাৰ্ড বা গোল অৰিয়েণ্টেড, দে আৰ লিংক টু পাৱাৰ। তেওঁলোকে ভাবে যে অ'কে আমাক এইটো লাগে, চ' ইউ গিভ আছ দিছ। চ' ইটছ লাইক কি মানে ইউ আৰ জাষ্ট ডুইং এ বিজনেছ। চ' এতিয়া majority of the people who are in leadership position are kind of transaction, है ना? So these are certain issues, aspects which important. মানে এই গুণকেইটা থাকিলে you become transformational, এইবিলাক যদি থাকে, এইবিলাক আমাৰ নাথাকে। তো এই যদি আপোনাৰ কুৱেশ্যনত এই এছপেক্ট বিলাকত আহে যে again the problems of leadership, তেতিয়া এই বস্তুবিলাক আপুনি হাইলাইট কৰিব। Ideally, because a leader has transformative influence, and a person with transformative influence will essentially have characteristics like visionary, being a visionary, is selfless, person with charisma, responsibility. But what we see in today's day and age is leaders are more goal oriented, they are more self-interest driven, their whole idea is linked to how they can acquire power and cling on to power. So their actions are more transactional. যেতিয়া এজন লিডাৰে কয় যে আপুনি মোক ভোট দিয়ক, মই আপোনাক পইচা দিম ইমান টকা, বা ইমান আপুনি চৰকাৰী বেনিফিট পাব, বা আপুনি এইবিলাক পাব, সাবসিডি পাব। That is that a transformative leadership statement? No, that is a transactional leadership statement. কাম চাম লিখি নিদিব দেই পৰীক্ষাত, জাষ্ট এক্সাম্পল নহ'লে দিগদাৰ হ'ব। গুড লিডাৰৰ এক্সাম্পল কিছুমান দিব পাৰে, গুড লিডাৰ্ছৰ ধৰক মানে আব্দুল কালাম or Modi, Narendra Modi is also, you should give. Modiৰ good quality কি দিব? মানে আপোনালোকে পৰীক্ষা দিয়ালৈকে যদি গভৰ্ণমেণ্ট চেঞ্জ হৈ যায় কিবা কাৰণে, তেতিয়া নিদিব আৰু, it is unlikely, but you will get the opportunity. আৰে যিখন কুৱেশ্যন পেপাৰত কি আছিলে এইটো মন কি বাতৰ কথা সোধে, তাতে আপুনি you can praise Modi to gain some marks. So Narendra Modi good things কি is decisive, এইবিলাক কি দিব? Visionary, he is responsible, hardworking to হয়, good communication skills, এইবিলাক আছে। So I'm inspired by our supreme leader. That is why I am coming to serve in bureaucracy, that I am order follow কৰো neutrally. You are here to serve the great leader.
ফেনটো গ'ল, এচিটো বন্ধ হৈ থাকিলে, গৰম হৈছে। ফেনখন লগালে আপোনালোকে শুনা নাপাব, মানে স্পীডত ফেনখন চলে। এচি ইমান ফেভাৰ নকৰো মই, অকল ক্লাছৰ সময়ত মই এচিটো লগাওঁ, যাতে মানে শব্দৰ সেইটো নহয়। So this is important. Why? What is the role of leaders in inculcation of human values, or relevance of leaders with respect to human values? When you have good leaders, you will have good or clear views and clear perspective. When you have clear perspective, then obviously you will have confidence, and it will result in development of your own wisdom. You will be able to critically think, you will be able to solve certain, or orient your idea accordingly, and it will give, finally it will improve your moral judgments. So that is why it is very important to have good leaders. আৰু য'ত নাথাকে, so transformational leaders নাথাকে, তেতিয়া কি হয়? When you don't have transformational leaders, you do not get clear views of things. আমাৰ এতিয়া ইমান social problems আছে, ইমান এইবিলাক আছে, কিন্তু আমাৰ কি হয়, মানে we are confused, we are in a chaos. এতিয়া সব simple কথা, climate change লৈ পেলাই, I am very sure, আপোনালোকে কওকচোন, are you sure that climate change is a problem? And how sure are you, how worried are you about climate change? Tell me. আজি অকমান গৰম হৈছে বাঢ়ি, কাইলৈ বৰষুণ দি দিলে, এনেকুৱা হয় নেকি? বৰষুণটো দিয়ে আছে অলপমান, মানে ক্লাইমেট চেঞ্জ লৈ পেলাই আনচিয়ৰ হৈ আছে নেকি? নাই হোৱা স্যাৰ। একদম ক্লিয়াৰ। What makes you very clear about climate change? স্যাৰ মানে নিজৰ লাইফ এতিয়া যিমানখিনি মানে few years back বা এতিয়া 5 years back যদি চাও, মানে কেনেকুৱা ড্ৰাষ্টিক চেঞ্জ আহি গৈছে, মানে সেইটো দেখিলে মানে ফিল হয় না স্যাৰ, কিমান এটা মানে আমিয়ে ইমান শৰ্ট পিৰিয়ডত ইমানখিনি ইম্পেক্ট পাইছো, আৰু লং ৰানত কি হ'ব গৈ আছে মানে স্যাৰ। বাট ষ্টিল যদি বৰষুণ দি দিয়ে ঘপককে, বা অকমান মানে ৱেডাৰটো ঠাণ্ডা হয়, তেতিয়া এনেকুৱা লাগে ন, এই হ'ব অসমততো এপ্ৰিল মাহলৈ বৰষুণ থাকেই, অকল জুলাই আগষ্ট ছেপ্টেম্বৰ মাহটো সহ্য কৰিলে হ'ল, বাকীখিনি সময়ততো বৰষুণ চৰষুণ দিয়ে বা ঠাণ্ডাই হৈ থাকে, এনেকুৱা টাইপতো ভাৱ আহে ন। নেচাৰেলি আহে, মানে উই ফিল ইট, গুৱাহাটীততো মানুহে বহুত ফিল কৰে, বাট ষ্টিল মানে যেতিয়ালৈকে আমাৰ তাত হাৰ্ড ফেক্টছ নাথাকে বস্তুবিলাক লৈ পেলাই, এতিয়া মানে আপোনালোকে জানেনে, we are living in the age of 6th mass extinction বুলি কয়। 6th mass extinctionত আছো আমি, are you aware? শুনিছে 6th mass extinctionৰ কথা? What is its significance? The significance is that naturally আমাৰ পৃথিৱীৰ পৰা যদি নৰ্মেল situation থাকে, তেতিয়াহ'লে every day only 1 or 2 species should go extinct. এদিনত অকল এটা বা দুটা স্পিচিছ এক্সটিংক্ট হ'ব লাগে আণ্ডাৰ নেচাৰেল কোৰ্স, বাট ডিউ টু হিউমেন এন্থ্ৰোপোজেনিক ইন্টাৰভেনশ্যন আমি কি দেখা পাই আছো, 100 প্লাছ, মানে 100ৰ পৰা 1000লৈকে স্পিচিছ এক্সটিংক্ট হৈ আছে। ইয়াতকে আৰু কি এক্সাম্পল লাগে আপোনাক এইটো দেখাবলৈ যে দ্য এক্সিষ্টিং চিষ্টেম that is going on is under crisis, but this is not the right way to live. এনেকুৱা এটা এভিডেন্স যেতিয়া আপোনাৰ হাতত থাকে, then your clarity on this becomes more perfect না। So okay, normal course to এটা স্পিচিছে
এটা বা দুটাহে এক্সটিংক্ট হ'ব লাগিছিল, এতিয়াতো হাণ্ড্ৰেডছ হৈ আছে এক্সটিংক্ট। So that is not natural, na? Or that is not something right. So কেনেকুৱা এটা বস্তু এতিয়া, that is what I am saying, মানে leaders should be able to give you views. মই এতিয়া কোৱা নাই যে মই leader বুলি, মই কথাটো কৈছো যে any leader or any person of power, say your prime minister or your minister or somebody who is influencing society. Social leaders বহুত public intellectual তো থাকে বহুত, হয় নাই? So তেওঁলোকে এইবিলাক কথা ক'ব লাগে যে ওকে ক্লাইমেট চেঞ্জ বা আমি যিটো কনজিউমাৰিজম লাইফষ্টাইলত আছো, যিটো ইউটিলিটেৰিয়ান লাইফষ্টাইলত আছো, আমি মানে আমি কি ভাবো, আমি বেলেগে যি কৰি আছে আমি সেইটোৱে আমি আৰু এটা সেনেকুৱা মিনি আম্বানী হ'বলৈ আমাৰ এস্পিৰেশ্যন ন? So this, the way that the world is going on, this is creating this problem. So when you are clear about this, then you know that yes, this is something that is not right. But যেতিয়া আমাৰ নাথাকে, then তো সকলোৱেতো everybody is aspiring to be one, you know, মানে another consumer. আমাৰ aspiration to কি? চাকৰি বাকৰি কৰি পঢ়া শুনা কৰি we want to be another consumer in the market. That is our, that is because of certain values that we are lacking. But somebody with if a person is a good leader, then he will erase this confusion, erase this chaos in society. So people are deliberately kept confused. People are deliberately given misinformation so that they cannot come up with issues. It's a Citizenship Amendment Act. Ahmad Iman protestable, but how many people are clear about Citizenship Amendment Act? What is the issue? Why you are not, you can say, what is the problem with Citizenship Amendment Act? Well, option, say why are you, if you are not supporting, or say more support but what do you think is the major issue with Citizenship Amendment Act? আপোনালোকৰ মতে আটাইতকে problematic part to কি? Why do you think that that is an issue? The country like India is already facing problems like immigration problems, and in that case, if such law is applied, then this problem will further lead to more degradation, because there's a shortage of resources কমি যাব, also land resource মানে সব ফালৰ পৰা sir employment problem আহি যাব. Okay, now tell me roughly how many people will get citizenship under Citizenship Amendment Act? Do you have any data to support that এইবিলাক যে কৈছে যে resource crunch hobo kiba hobo, how many people do you think will gain citizenship out of it? Because I hope you know this is not an open-ended citizenship distribution. There is a fixed date, 31st December 2014. So do we have any objective data to show that this many number of people will possibly gain citizenship? Government enuka kiba data dise neki? শুনাটো নাই স্যার তেনেকুৱা ডাটা কিমান নম্বৰৰ এক্স্যাক্টলি পাব। অনুমানতটো এটা লাগিছিল ন ডাটা এটা যে ওকে দিস ইজ দা মানে দিজ আর দা এস্টিমেটেড নাম্বার অফ পিপলস হু উইল গেইন বেনিফিট। কিবাটো দিব পাৰিলে না 1 লাখ 2 লাখ 1 কোটি যিমানে হওক, দিয়া নাই, হয় না? দ্যাট ইজ প্ৰব্লেম নাম্বাৰ 1। কিবা এটা বস্তু যেতিয়া আমি দিওঁ, আমি এতিয়া সাপোজ আজি জল জীৱন মিছন বা কিবা কৰিছো, উই আৰ ক্যালকুলেটিং দ্যাট
this will benefit say আমাৰ ইণ্ডিয়াত কিমান আছে 700খন গাঁও আছে কিমান আছে 7 লাখ গাঁও আছে 7 লাখ villages will be benefited or ইমান কোটি মানুহ benefit হ'ব so এই একখনত actually what is the who are the intended beneficiaries or what is the estimated intended beneficiaries কাৰণ open-ended নহয়তো এইটো আমি clearly কৈছো 2014 লৈকে যিখিনি মানুহ আহিছিল they will get just hold on somebody opening the door and coming ঠিক আছে so এটো এটা প্ৰথম মেজৰ প্ৰবলেমটো এটো যে এখন বা এই ইস্যুটো যে we do not have the estimated number of beneficiaries বা এটো মোৰ কোনো আইডিয়া নাই so we are just making assumptions কি এইবিলাক প্ৰবলেম হ'ব এইবিলাক হ'ব মানুহ ইমান বেছি হ'ব এইবিলাকটো ওপৰতে কোৱা কথা হ'ব ন তেতিয়া যদি আমি নেজানো যদি অকল এটা মানুহে থাকে তেতিয়াহলে that is nothing it is not an issue second কথাটো কি যে আমি ইয়াৰ ইনটেনশনটো obviously যদি আমাৰ সেই অবজেক্টিভ ডাটা নাই তাৰ মানে it means that it is not something which is মানে public welfare oriented it is mainly it becomes like a political legislation to you can say to consolidate vote bank it can encourage vote bank politics so those are মোৰ মতে সেইটা মেজৰ মানে আসল ইস্যু হেগিটা বাকি তো মাইক্ৰো লেভেলত সবে নিজৰ পলিটিক্যাল মাইলেজ লবলে মানুহ হেৰি কৰি আছে হেতুই হৈছে ন ভোট বেংক পলিটিক্স দেখিছো ন আমি যিমানখিনি পলিটিক্যাল ফৰ্মুলেশনস হৈছে এইবিলাক কি হৈছে নিজৰ এটা আইডিয়া কনসলিডেট কৰিবলৈ they have created certain zones of influence taking the advantage or taking the help of that legislation so এই বস্তুবিলাক যে if you are not clear with it then you will go on মানে টিপিক্যাল মানে কিছুমান বস্তুত যাব যে ওকে একখনত ডাইৰেক্টলি আমি এটো প্লাস মাইনাস আমি যিবিলাক এইবিলাক মেগাজিন সেকেন্ডত পঢ়িবলৈ পাই থাকো বা এনে এটো আছে কিন্তু আমি বস্তুটোৰ বিগ পিকচাৰ এনালাইসিসটো লাগিব ন যে কি হয় কি আছে কি মই কি বুজাব গৈছো গম পাইছে না কথাটো Aswati, are you able to comprehend what I am trying to tell you? This is the method. এইবিলাক হৈ থাকিব আজি যদি open ended হৈ থাকিলে তেতিয়া মই কলো হয় যে এটো it can obviously in future we don't know the number of people who will be able to gain benefits so it will be disproportionately impacting the resources available here and local people will may suffer আৰু মানে in terms of data to like আমি নাজানো এটা সেন্সাসে হোৱা নাই আমাৰ ইয়াৰ existing data নাজানো so any legislation or any welfare initiative has to be like it has to be data driven evidence based hobo lage no se hetu na thakake why we are doing it if we are not asking those things then it will only encourage certain tendencies what are the tendencies vote bank politics identity politics ebilak consolidation of vote bank eto aru eto to across parties hobo no so eto criticism is valid এনেকুৱা কথা এটা এইবিলাক আপোনালোকে পাব্লিক প্ল্যাটফৰ্মত এইবিলাক কথা আলোচনা শুনিছে নেকি আমাৰ অসমৰ কোনটো চেনেলে এটো এইবিলাক চিন্তা কৰিছে বা এইবিলাক কথা পাতিছে নেকি সিটিজেনশিপ এমেন্ডমেন্টৰ সময়ত নাই বেটা নাই বেটা এইবিলাক legislation actually মানে দিছাৰ মানুহ যদি ওয়েলফেয়াৰ কৰিব লাগে প্ৰপাৰলি ক্লিয়াৰ কাট আমি ডিফাইন কৰি পেলাই কৰিব পাৰো
এইটোত কাৰো আপত্তি হ'ব নোৱাৰে যে কোনোবা যদি ভিক্টিমে আহে ৰিগাৰ্ডলেছ অফ ৰিলিজন, এইটোত আৰু বস্তুটোত কোনো হিন্দু মুছলিমৰ কথা নাই। কোনোবা মানুহ ভিক্টিম হয়, যদি মই তাক হেল্প কৰিব পাৰো, কোনো মানুহ অসুবিধা পাইছে মোৰ ঘৰলৈ আহিছে, মই তাক হেল্প নকৰিম নেকি যদি পাৰো? অফক'ৰ্চ কৰিম, মোৰ যদি কেপাচিটি আছে। কিন্তু আমি কি দেখা পাওঁ, এইবিলাক লেজিসলেশ্যনৰ থ্ৰুদি ইণ্ডিয়াত দ্য পলিটিক্স গেট ভিচিয়েটেড, পিপল গেট ভিচিয়েটেড এণ্ড ইউ এনকাৰেজ ভোট বেংক পলিটিক্স, আইডেন্টিটি পলিটিক্স। যিটো আইডেন্টিটি পলিটিক্স মানে কি? পলিটিক্স মানে বেসিক্যালি পলিটিক্স বুলি ক'লে কি বুজি পাওঁ আমি? মোবিলাইজেশ্যন, পাব্লিক মোবিলাইজেশ্যন। কিবা এটা ইস্যুত মানুহ মোবিলাইজ কেনেকে হয়। তো যেতিয়া মোবিলাইজেশ্যন ইজ বেছড অন ইয়ৰ আইডেন্টিটি, মই যদি আজি এইটো কাৰণে যাওঁ বাহিৰত মানুহক লগ পাবলৈ যে মই অসমীয়া হয় বা মই কিবা হয় বা মই কিবা হয়, মোৰ বাকী ইণ্টেলেক্ট বা বাকী ক্ৰিটিকেল থিংকিঙে কি কৈছে এইবিলাক কথা নহয়। জাষ্ট বিকজ আই হেভ ওৱান আইডেন্টিটি, আই গো দেয়াৰ। So that becomes very easy for the politicians to consolidate their support. So identity politics, actually we should get rid of it. As human beings, we are like, we are an educated or we are conscious human beings. So we should elevate ourselves from this identities. That we are free of our identities and we are able to decide what is right and wrong based on our intellect, not based on our identity. এইবিলাক লৈ পেলাই আপোনালোকৰ ক্লেৰিটি থাকিব লাগে নালাগে কওকচোন? বা that is what a leader or your somebody you are following should portray those things with you. But what we see is confusion, chaos in society because nobody talks in these terms. So মানুহৰ সেই কনফিউজন হৈ থাকে, আমি মানে উল্টা পুল্টা কথা কওঁ। কি হৈ আছে, কেলে হৈ আছে, এইটো এক্সেক্টলি দেখি স্পষ্টকে দেখি পাব, মানে বুজি পাব লাগে কথাবিলাক। কালি যে মই কৈছো হীৰাখৰণীয়ে অসমৰ কোকৰাঝাৰ চিটত ইয়াত নাপাই পেলাই যেতিয়া বিহাৰত গৈ পেলাই কনষ্টিটুৱেঞ্চিত ষ্টেণ্ড হৈছে, হোৱাট ডাজ ইট পৰ্ট্ৰে এবাউট হিম, অৰ হোৱাট ডাজ ইট পৰ্ট্ৰে, কি তেওঁ এজন ট্ৰানজেকশ্যনেল লিডাৰ নে ট্ৰান্সফৰ্মেটিভ লিডাৰ? অবভিয়াছলি ট্ৰানজেকশ্যনেল লিডাৰ ন? এইবিলাক পাহৰিব নালাগে, এইবিলাক বুজি পাব লাগে। ইউ শুড আণ্ডাৰষ্টেণ্ড হোৱাট ইজ ইট। So that is why we are seeing a leadership crisis in India. Generally, I mean, India and world over, we are seeing this. Where is the statesman? Nobody. Nowhere can be carried this in. Nobody is able to speak beyond their, their immediate interest. আজি ৰাহুল গান্ধীয়ে কৈ আছে, কি কৈ আছে? নিজৰ পাৰ্টি ইণ্টাৰেষ্ট বেচিছে কৈ আছে। এতিয়াতো ৰাহুল গান্ধীক এইটো কথা সুধিব লাগে যে কাইলৈ যেতিয়া ইলেকশ্যন হাৰিব আপুনি ক'ত ফুৰিবলৈ যাব, আপোনাৰ ভেকেশ্যন নেক্সট ভেকেশ্যন ক'ত হ'ব? বিকজ ইউ উইল সি ৰাহুল গান্ধী কংগ্ৰেছ অবভিয়াছলি কান্ট উইন দিছ, মানে হোৱাট এভাৰ ট্ৰেণ্ড ইজ গোয়িং অন। তাৰপিছত আপোনালোকে কি ট্ৰেণ্ড দেখা পাব? ইমিডিয়েটলি ৰিজাল্টৰ কেইদিনমান পিছত ৰাহুল গান্ধী গুচি যাব ফৰেইনত কোনোবা এটা ভেকেশ্যনত। চ' ডেট ইজ হোৱাট, মানে that trend that is seen with them, that is how they are acting. Their party interest বা their general interest, সেইটোৰ বাহিৰে তেওঁলোকে একো হেৰি নকৰে। সেইটো কাৰণে মানে এই প্ৰথম যিটো NGO আছিল, প্ৰথমে এইটোৰ ওপৰতো স্কুলৰ যিটো এনালাইচিছ কৰিছিলে, ASCR ৰিপৰ্ট, এনুৱেল ষ্টেটাছ অফ এডুকেশ্যন ৰিপৰ্টৰ লগতে they also did one survey which highlighted the fact that 40% of our children, I think it will be more than that, but 40% do not have any role model. It's very important to have good role models, but they are, when they do not have role models, you know what happens. You lack clarity, you are always confused, you don't know where to go, what to do. মানে আপুনি সোসাইটিখন চালেই গম পাই যায় ইয়াত প্ৰবলেমছ কি হৈ আছে। মানে আমাৰ ইয়াত হিউমেন ভেলিউজ এনকাৰেজ নহয়, হিউমেন ইগোজ are encouraged. We are like encouraging human egos. So এটা কুৱেশ্যন লিখকচোন। Write down a question.
There is a general belief that values have declined in society. Do you agree? Comment. 10 marks. You have, I'm giving you 36, 46, 50. 15 মিনিট দিছো, ভালকে লিখো। 10 minutes হলে হবে না 15 minutes লাগিব? 10 মিনিটত পাৰিব? নাই 12 মিনিট দিছো, 12 মিনিট। 12 minutes. Try to write.
Hold on. Have you completed? You got more time. 17, 18. Har hol. Pallavi আর অশোকর হলে নাই কিবাটো হল No, it's difficult. পক্কে এটা কোশ্চেন এটা স্যার ইমান মাথা বিষাইছে লিখাটো মানে একদমেই স্পীড অহা নাই আজিও বুঝাইছো ৰাতিপুৱাৰ পৰা বিষাই আছে স্যাৰ আজি কিয় নাজানো মাথা বিষাবতো নালাগে কিবা হেল্থ কণ্ডিশ্যন আছে নেকি কিবা মাইগ্ৰেন চাইগ্ৰেন আছে নেকি নাই স্যাৰ ইউজুৱেলি মোৰতো তেনেকে নহয় আজি ৰাতিপুৱাৰ পৰা কিবা অলপ বিষাই আছে চাহটাও খালো মানে আনকি নৰ্মেলি আনকালে ক্লাছটো এনেই শুনো আজি মই আনকি কনচেন্ট্ৰেশ্যন নবহে বুলি ইয়েৰফোনো লগাই লৈছো কি হ'ব এনেকে হ'লে এই হেৰি মেবি অকমান চাবচোন চুগাৰ টুগাৰ মানে ষ্ট্ৰেছত থকা যায়তো চকলেট আনি থব অলপ হয় স্যাৰ মিঠা খাই থাকিলে অকমান সেইটো চুগাৰ লেভেলটো সেইটোত থাকে ন চেক কৰি থাকে এতিয়া ভোকতো হয় দেই মাথা বিষটো টাইমত ভাত খাব নাপালে বিৰাট মাথা বিষায় মোৰতো মিছেছে পাগলা কৰি দিয়ে কেতিয়াবা আমি বোলে বাহিৰত আছো আকৌ ভাত খাব আকৌ অকমান ভোক লাগিছে বুলি পাগলা হৈ যায় বেলেগ ভোক লাগে ভোক লাগিলে আমাক সুধিবা কেনেকুৱা খাব লাগে মই দেখাম খাই পেলাই ভোকত ভাত খাব লাগে দেই ভাত খাব লাগে আমিতো ভাত খাই পেলাই ডাঙৰ হোৱা ন সৰুতে আমাৰ ভাত চাত খোৱা বাদ দিয়ে সেইটো কাৰণেও হয় কিন্তু অলপমান হিচাপত খাব লাগে বাট থাকিব লাগে ভাতটো লিখি আছে নে নাই আৰু ডান বাদ দিয়ক আৰু হ'ব যিমান লিখিলে আৰু 10-15 মিনিট লিখিছে দেট ইজ গুড গুড এটা পঠাই দিয়ক এতিয়া যি হৈছে যাৰ যি হৈছে ষ্টপ ইট এণ্ড চেণ্ড ইট টু মি আপুনি উলিয়াই থোৱা কুৱেশ্যনটো যোৱাকালি তাকে মই চাইছো মই কিবা এটা দেখিলো সেইটো কাৰণে ক'বলৈ উলিয়ালো হয় স্যাৰ এইটো এই বস্তুবিলাক নিদিব এতিয়া কাৰণ এইটো এলেজেড হৈ আছে ন এতিয়া এইটোতো প্ৰুফ হোৱা নাই হয় স্যাৰ এইটো হয় কিন্তু আমি একদম ডাইৰেক্টলি এনেকে দিব নালাগে আমি এনেকে দিম যে মানে যিটো ইউজ অফ মাসল পাৱাৰ ইন পলিটিক্স হয় স্যাৰ বা মানে ট্ৰানজেকশ্যনেল লিডাৰশ্বিপ ইন পলিটিক্স আজি শিকিলো এইবিলাকে অবভিয়াছলি ইজ মানে লিডিং টু কেনেকুৱা পলিটিক্স এনকাৰেজ কৰিছে যে your voters are like your customers so you have to keep pleasing them for support so এনেকুৱা ক্ষেত্ৰত it creates disincentive for a newcomer because he doesn't have the resources to go that way and that is obviously that is not the right way আচ্ছা okay it is contemporary politics in India perceived to be encompassed with politicians having number of criminal cases okay directly you started with why etu hoy but yat introduction to etu hobo lage যে why should youth come to democracy or why should youth participate in politics youth participation to kyo important hoy etur upor hobo lage prothom introduction সদায় কৈছো ন আমি এনসার বিলাক এটা ইনভার্টেড পিরামিড টাইপ যাব লাগে প্ৰথমতে আমি বিগ পিকচাৰটোৰ কথা ক'ব লাগে এই কোৱেশ্চনটোৰ বিগ পিকচাৰটো কি যে ইউথ with ethical conduct should participate in politics why এইটো আমাৰ ইন্ট্ৰোডাকশন হৈ যাব কম বেছি না মিছতে মই বাছি স্যার
তো সেইটো আমাৰ হেনেকে আহিব বস্তুবিলাক দেই হয় স্যার অলপি গম পাইছে ন এনেকে বস্তুটো কালিতো আমি আলোচনা কৰিছো এইটো কথা তাৰপিছত আমি এছপেক্ট বিলাকলৈ যাম যে কি প্ৰব্লেম হয় কি কথা steps to motivate leaders working on the real issues such as unemployment poverty etc can attract youth to join politics okay universities can add a curriculum where students can get practical course on on the ethics as well as working on politics okay curriculum young people can join political parties as an intern and government can work on providing stipend to such interns in order to know it's okay but far-fetched because political parties are private entities na like government or entity নহয় so government e kyo fund koribo I mean rather we can say ki state funding of election kotha kobo paru youth parliament er kotha koneo koa nai youth parliament amar bhai pohichu already example of youth parliament political debates right youth parliament hole political debates hobo no tata correct appropriate hoise to etue idea to so you want to see the change in the world it's like not sufficient for you just to live in a wishful world if you want to see change in the world you should etu bahut bhal etu moyo bhaba nasilo kotha to etu mane applicable hoy India's demography is youthful in nature history says that it is our youth who help the country to reach the pinnacle of success in different spheres in such a in such scenario the government should work together define and implement career pathways in politics for qualified people this is okay career pathway imano aru sob bostu clear nathake na ketiaba pathway bilak ami nije create koribo lage eneka prelims mains interview eneka type clearly defined nathake aru ahok politician hok prelims etu dibo lagibo mains dibo lagibo interview dibo lagibo politician dibo eneka type nohoy na because politics is different from any other employment in what way because politics aru other employment are difference to ki politics aru other employment are difference to ki what is the difference yet a definite entry and exit point ase yet a nai does not exist yet a merit is the criteria yet to merit is the criteria merit plus popular support হয় না এনেকুৱা ক্ষেত্ৰত আমি এনেকুৱা কেৰিয়াৰ পাথৱে কেনেকৈ দিম আপোনাৰ ইছ্যুটো বিকজ আপুনি ভাল কথা এটা ক'লে নহ'ব you need to mobilize people on it you need to mobilize the support for your idea then only you can become a politician so etu karone career pathway to dibo nware government politics because it is unlike any other career it's a gradual process it constantly it's a dynamic thing মানে বস্তুটো social service হয় ন ultimately public service social service social worker type হয় ন স্যার বুঝেছি curbing corrupt practices use of money and muscle power etc ঠিক আছে আনসারটো বেয়া হোৱা নাই পিছৰ ফালে মাৰ্কস মোটামুটি you will get but introduction to অকমান বেটাৰ হ'ব লাগিছিলে মানে চাওক না আপোনালোকে নিজে ধৰিব পাৰিছে নে আপোনালোকে যিখিনি কথা কৈছে সেইখিনি কথাই যদি অকমান ইন্ট্ৰডাকশন আৰু কনক্লুজনটো ৰেলিভেন্ট হৈ যায় তে কোৱালিটিটোত মানে আপুনি যদি হয়তো বোলে এক্সামিনাৰ এটা 4 দিম বুলি ভাবি আছিল তেওঁ হয়তো 5.5 পাই যাব
that becomes the difference in the final calculation. So আপোনাৰ ধৰক 80 আহি আছিলে তাৰপিছত 95 বা 100 পাইছিলে। এটোৰ ৰেলিভেন্সটো আপোনালোকে ইগনোৰ নকৰিব এই বস্তুবিলাকৰ মই যেটো কথা কৈ আছো ন পল্লৱী এণ্ড হেৰি অশোক বস্তুৰ ইন্ট্ৰোডাকশন আৰু কনক্লুজনটো যদি ৰেলিভেন্ট হয় ন একদম পেকেজিংটো ধুনীয়া হৈ যায় মানে আলটিমেটলি নম্বৰ কেনেকুৱা দিয়ে নম্বৰ কেলে দিয়ে নম্বৰ এটো কাৰণে দিয়ে যে পঢ়ি পেলাই কেনেকুৱা লাগিল হোৱাট ইজ দ্য ফিল যেতিয়া ইন্ট্ৰোডাকশনত মানে এটো লাগিলে যে ওকে ইউ মানে ইন্ট্ৰোডাকশন আমি এটো দেখাব লাগে যে উই নো হোৱাট উই আৰ ডুইং মানে আই হেভ গ্ৰাস্পড দ্য মেইন কি আইডিয়া অফ দ্য কুৱেশ্যন আমি সেইটো কাৰণে মানে মাইক্ৰ' ভিউ ল'ব নালাগে আমি মানে আজিকালি কি হৈ গৈছে এইটো জিএছে কৰিছে এইটো জিএছত আমাৰ পেপাৰ 2 পেপাৰ 3 যে কুৱেশ্যন বিলাক আহে পাৰ্টকে চ' আমি ভগাই লওঁ এতিয়া এইটো কম এতিয়া সেইটো কম এনেকে মানে গোটেইখন মানে খুলি পেলাও ন কুৱেশ্যনটো কিন্তু আমি তেতিয়া কি মিছ কৰো আমি তেতিয়া যিটো বিগ পিকচাৰটো মিছ কৰো এণ্ড বিগ পিকচাৰ ইজ ইয়ৰ ইন্ট্ৰডাকশ্যন আমি ভিতৰটো খুলিব লাগে কিন্তু তাৰ আগতে বস্তুটোৰ বিগ পিকচাৰটো দি ল'ব লাগে তেতিয়াহে ইন্টাৰেষ্ট আহিব ন বুজি পাইছেনে কি কৈছো মই ইন্ট্ৰডাকশ্যন লিখিবলৈ যে আপোনালোকৰ দিগদাৰ পাই আছে বা নেজানে ইন্ট্ৰডাকশ্যন লিখিব ইন্ট্ৰডাকশ্যন সেনেকে লিখে ইউ এপ্ৰ'চ দ্য বিগ পিকচাৰ ডেট দ্য কুৱেশ্যন ৱান্টছ টু কনভে সেইটো যেতিয়া মই গম পাই যাওঁ যে কিয় মই এইটো দেখাব লাগে যে why is it essential we cannot avoid participation of youth in politics so Mahatma Gandhi to be the change di play আমি start কৰিব পাৰো be the change we want to see in the world so since we are living in a country where there are so many aspirational youth and politics is the ultimate vocation which can influence any sector in a country so it is imminent it is necessary it is unavoidable that youth has to participate in politics এনেকুৱা টাইপ দিব পাৰো বা ডেমক্ৰেচিৰ মানে হোৱাট ইজ ট্ৰু ডেমক্ৰেচি মানে এম্পাৱাৰমেণ্টৰ কথাটো ডেমক্ৰেচি এম্পাৱাৰমেণ্ট কেতিয়া হ'ব যেতিয়া মানে ট্ৰু এম্পাৱাৰমেণ্ট ইজ when you are actually tackling the real issues that people face and real issues are not short term real issues are long term you cannot think about immediate solutions you have to think about the long term solutions so those solutions will be focused or those actions will be focused most likely by the youth. So it becomes necessary. It becomes where in all vocations we see that youth are the leading force, whereas in politics we see that youth take a backseat. The old are the leading force. So no doubt experience plays a role, but the youthful energy, the dynamism, the imagination, the vision of a youth is something that we cannot miss out on. মানে মইতো বহুত কিবা কিবি কথাই কৈছো তো আপোনালোকে সেনেকুৱাকে জুখিয়াই পেলাই এটা ইন্ট্ৰডাকশ্যন ক্ৰিয়েট কৰি পেলাই কৰিব পল্লৱী এণ্ড অশোক ইউ ৰেগুলাৰলি ডু ইট ডেইলি বস্তুবিলাকৰ ইন্ট্ৰডাকশ্যন কনক্লুজন ভাবিব কৰিব বস্তুবিলাকৰ কুৱেশ্যনটো চাব সদায় কুৱেশ্যন চাই থাকিব কুৱেশ্যনৰটো অভাৱ নাই ন আই হোপ ইউ নো ৱেৰ টু ফাইণ্ড দ্য কুৱেশ্যনছ you have enough questions previously questions বিলাক চাই পেলাই ভাবিব যে আৰু মোলে আপোনালোকে মেছেজ কৰি পঠাব যে স্যাৰ এইটো কুৱেশ্যন পাইছো এইটোত মই এইটো ইন্ট্ৰডাকশ্যন দিছো ঠিক হ'বনে স্যাৰ চাওকচোন বা কনক্লুজনটো তেনেকুৱা টাইপ হ'ব বা এনচাৰ ষ্ট্ৰাকচাৰটো এনেকুৱা টাইপ হ'ব আই উইল হেল্প ইউ আউট না ইন দ্যাট ৰিগাৰ্ড গম পাইছেনে অশোক পল্লৱী একদম মোক টপ ৰেংক ভাল ৰেংক পাব পৰা স্কোপ আছে কাৰণ এইবিলাকত কামেই নকৰে মই কৈছো ন মানুহে এতিয়া মেক্সিমাম কি কৰি আছে চবেই পঢ়াত লাগি আছে এভৰিবডি ইজ ষ্টাডিং ব্লাইণ্ডলি ষ্টাডিং মানে যেন ইটছ লাইক কি এগাল পঢ়ি দিব আৰু সঁচাকে পৰীক্ষালে মনত থাকিব ২৬ জুলাইলে আৰু তাৰপিছত এইখিনি লিখি আহিব ইট ইজ নট পচিবল ইট ইজ নট পচিবল ইফ ইউ আৰ নট ৱৰ্কিং অন দিছ থিংছ আমি এপ্ৰ'চটোৱে যদি নাজানো কেনেকে হেণ্ডেল কৰিব লাগে
এইবিলাক কথা যদি আমি গম পালো হয় আমাৰ টাইমত বহুত কামত আহিলে হয় নিজে ভুল কৰি কৰি গম পাইছো মানে দিছ ইজ মানে এপ্ৰচটো বা বস্তুবিলাকত কেনেকে মেইনছত বা মানে হাউ টু ৱৰ্ক অন দিছ থিংছ আৰু জানিলেও নকয় আগতে মানুহে এতিয়াও বহুতে মানে চিক্ৰেটিভ হৈ থাকে বস্তুবিলাক লৈ পেলাই মানুহে কি আৰু মানে যিটো আপুনি কয় ন 10টা আনচাৰ লিখি লাভ নাই যদি মানে এনেই আনচাৰ লিখিতো লাভ নাই সেইটো বস্তু ছাৰ মানে কোনো নকয় না ছাৰ চবেই কয় আনচাৰ ৰাইটিং কৰিছো এনেইতো যিটো Exactly. লিখি লাভ নাই বুলি যিটো আপুনি কৈছে মানুহৰ মানে মই বুজি নাপাওঁ মানুহে যদি অকল বোলে ইমানখিনি জানে ন সি হয়তো ইমানখিনিহে ক'ব ইমানখিনি তাৰ নিজৰ তাত থৈ দিব কিন্তু মই ভাবো মই যদি ইমানখিনি জানো মই এইখিনি কম বিকজ দেট উইল গিভ মি ইনচেন্টিভ টু নো ফাৰ্ডাৰ নহ'লে এইখিনি মই মোৰ ইঞ্চুৰেঞ্চ হিচাপে লৈ পেলাই মানে সদায় চলি থাকিম দেট ইজ নট দ্য ৱে টু টিচ ইউ নো দিছ ইউ শ্বেয়াৰ ইট তাৰপিছত নিজকে ইম্প্ৰুভ কৰক নিজে শিকক আৰু নেক্সট লেভেল is the way and that is how things should be but majority মানুহ আপোনালোকে এইটো প্ৰফেশনত বা any teaching professionত আপোনালোকে চাব সবে যিটো জানে তাৰ হয়তো 70% 60% ক'ব বাকিখিনি নিজৰ ইনসুৰেঞ্চ হিচাপে থৈ দিয়ে one of the most corrupt profession teaching সঁচাই কৈছো মানে ইয়াৰ কৰাপশ্যনটো ইট ইজ নট সো এভিডেন্ট আৰু অকল আমি মানিটাৰী কৰাপশ্যনটোকে কৰাপশ্যন বুলি ক'ব নোৱাৰো ন এই ইন্টেলেকচুৱেল কৰাপশ্যন that people do moral corruption এটা হয় ন when you are not doing not saying মই যদি মোৰ আইডিয়া নাথাকে মই তেতিয়ালে আই এম ৱেষ্টিং ইয়োৰ টাইম না ইউ হেভ এক্সাম কামিং ইন তো মই যদি আপোনালোকৰ কোৱালিটি ইম্প্ৰুভমেণ্ট কৰিব পৰা নাই দেন লাইক এটা সপোন দেখাই পেলাই পৰীক্ষাৰ দিনাটো আপোনালোক মানে লাইক নিথৰুৱাকৈ এৰি দিব পাৰো ন এনেকুৱাই কৰে মেক্সিমাম very corrupt profession এনসাৰটো কি কোনো নিলিখিলে যে নপঠিলে যে অশোক মই পঠাইছিলো খালি মানে কনক্লুজনটো অকমান ফ্লেট হোৱাৰ কাৰণে আৰু এটা লাইন এড কৰি আছো দি আছো স্যার হল আর রব পল্লবীয়ে পঠালে I don't see it. There is a general belief that values have declined in society. Do you agree? Values are beliefs or principles that are influenced. Very good. Introduction এনেকুৱা হ'লগে because problem lies in defining values. Values কি হয় আমি define কৰিব লাগিব তেতিয়াহে valuesৰ aspectটো আমি গম পাম বা মানে ইয়াত হেতুৱে aspectটো প্ৰথমতে highlight হ'ব লগা কথা যে do you know what is values তেতিয়াহে আমি কথাটো ক'ব পাৰিম যে ওকে মানে আহিছে কমিছে এইটো aspect আহিব so good introduction good and relevant there are certain values considered universal such as truth compassion kindness respect to elders tolerance আপুনি যে মাথা বিষাই থাকিলে এনেকে হয় তেতিয়ালে মাথা বিষাই থকাই ভাল হ'ব আপোনাৰ কাৰণে পৰীক্ষা মানে বহুত কষ্ট হৈছে ভাবিবলৈ আৰু লিখিবলৈ মানে পাৰা নাই ছাৰ এনাৰ্জিটো যে এটা তথাপি হেণ্ডৰাইটিংটো এফেক্ট কৰা নাই বা the way you are writing মানে এপ্ৰোচটো ঠিকে আছে ন অদৰকাৰী কথা ভবা নাযায় ইনফেক্ট আপোনালোকে ক্ৰিকেট চাইনে কোনোবাই ক্ৰিকেট চাইনে আৰোহণ আশোক বাসতি ক্ৰিকেট চাই নাই এই যোৱাবাৰ মেক্সৱেল বুলি প্লেয়াৰ এটা আছে ন অষ্ট্ৰেলিয়াৰ তাৰ যে হেৰিৰ লগত আফগানিস্তানৰ লগত যিটো ইনিংছ খেলিছিলে একদম হিলিব নোৱাৰে মানে ইনজিয়ৰ্ড হৈ পেলাই অৱস্থা নাই কেতিয়াবা ইউটিউবত পালে চাব সি খোজ কাঢ়িব মানে আঁতৰিব নোৱাৰে আৰু সেইটো কাৰণে সি বেছি ভাল কৰিছে কাৰণ তেতিয়া সি মানে কি হয় যিবিলাক আমাৰ মানে অদৰকাৰী বস্তু ন কাড্ডা ক্ৰেপ বুলি কওঁ ন সেইটো অট'মেটিকেলি আঁতৰি যায় ন তো কেতিয়াবা আমাৰ মানে ইন টাইমছ অফ ডিষ্ট্ৰেছ আমাৰ পাৰফৰ্মেঞ্চ বেছি ভালে হয় তো কেতিয়াবা মই এইটো কাৰণে কৈছো যে পৰীক্ষা হলত বা এনেও যেতিয়া গা চা বেয়া হৈ থাকে ডোন্ট ৱেইট ফৰ লাইক একদম পাৰফেক্টলি গা চা ভাল হৈ থাকিলে ভাল কৰিম কেতিয়াবা সেনেকুৱা অৱস্থাত আপোনালোকৰ বেষ্ট পাৰফৰ্মেঞ্চহে ওলায় বিকজ ইউ টেন টু ইগনোৰ আমি গিভ আপ কৰিব নোৱাৰো ছাৰ বেয়া হলেও মানে এৰি দিব নোৱাৰো আৰু এনেকুৱা এটা এটিটিউড এটা ভাল আছে ওলায় তেতিয়া ভাল ওলায় মানে এনেকুৱা হৈ যে আজি যদি মই এইটো কৰিব পাৰিছো তেতিয়াহ'লে মোৰ ভাল দিনটো মই আৰু কি কৰিব নোৱাৰিম দ্যাটছ দ্য ষ্টেণ্ডাৰ্ড না
মই ভাবিছিলো নিলিখো মানে নপঠাও কিনো লিখিছো কিন্তু ভাবিলো নিলিখি কি হ'ব লিখিলেতো কিবা এটাতো হ'ব সেইটো ভাবিয়ে পঠালো আৰু এই বস্তুটোৱে এইবিলাকে আমাৰ এছেট হয় জানা নাই এইবিলাকে আমাৰ বেছিক মানে কেৰেক্টাৰ বিল্ডিং এইবিলাক বস্তু কাৰণ এনেকুৱাটো যদি মই পাৰফৰ্ম কৰিব পাৰো তেতিয়াহ'লে ভাল দিনততো মই ফালি দিম সেইটো আহি যাব There are certain values considered universal, such as compassion, kindness, respect to elders, tolerance, etc. These values are guiding force to maintain ethical behavior. Good. In the present society, which values have declined, which can be observed with rising incidents such as crime against women, rise in suicide rates, social change towards new values such as moral temptations, etc. Yes, sir. We see use of social media for ego satisfaction. Change in family structure, school education from knowledge to marks. Society changing ideals of society, profit. Society changing ideals of society, profit. Still, there has been positive examples during crisis which shows values still upheld. Orissa rail accident, there were long queue for blood donation. COVID-19 pandemic, we have witnessed kindness and compassion. Right socialization of youth, children via family school shall be emphasized. NEP introducing Mulya Prabha 2.0 for value-based education in higher level is a welcome and important. Good answer. Yate মই ভালে পাইছো out of 10 I will give 5 কিয় 5 দিলো মই কম মানে ইয়াত যেনেকে এনসার লিখিছিল না you had the potential to go for 7 যদি আমাৰ highest standard কো কিন্তু 7 নাপাব কিয় নাপাব স্যার মাজৰখত মোৰ মানে পাৰা নাই মানে এই কোনতে কাটা কুটা যত কৰিছো তাৰে পৰা মানে মোৰ মানে এনাৰ্জিটো নোহোৱা হৈ গৈছে No, but still it is a very good attempt because you have rightfully examples ধুনিয়া highlight কৰি পেলাই problems বিলাকৰ কথা কৈছে কিন্তু আমি যেতিয়া ওকে মই হেৰিৰ পিছত কম এই হেৰিৰটো চাই লওঁ এনসাৰটো চাই লওঁ তেওঁলোকৰ এনসাৰ কিটা চাই লওঁ তাৰপিছত মই ফাইনেল এনালাইসিছত কৰিছো আৰু মনটো চাওঁ The perception that societal values have declined is a common notion in public discourse. This belief stems from various observations, including increased reports of corruption. Good. মানে ইয়াত ভাল কি হৈছে মই কৈছো দেই আৰু good thing is that your articulation is good, expression is good, your command of language is good, but I would have appreciated if you would have started with the definition of what is value. গম পাইছা ন আৰোহণ Yes, sir. তাৰপিছত historic arguments in support of the above perception. Historical perspective. Throughout history, societies have always grappled with concerns about moral decline. For example, Plato lamented the erosion of values in ancient Greece. This to capital দিব লাগে নহয় so this has always been a trend. Contemporary evidence of decline, increased corruption, rising crimes, growing emphasis on material wealth and consumer culture. Understanding values. Values are deeply held beliefs that guide behavior and judgment which encompass such as integrity of it. Counter arguments for the above perception. Greater awareness and reporting. Modern technology, media increase awareness and reporting of unethical behavior. Positive social movements, human rights, gender equality, environment conservation. Okay, good. Education enhance focus on value-based education in school aims to instill. Okay, very good. While there are indicators that certain values might be under strain, it is only simplistic to assert a wholesale decline in societal values. Good. The perception of declining values often reflects broader societal changes and challenges. A balanced view recognizes both areas of concern and positive developments. Addressing these issues requires a concerted effort to reinforce ethical standards. Good. ঠিকে আছে কনক্লুজন আৰু অকণ বেটাৰ হ'ব I will কিমান দিম ভ্যালু ডেফিনেশনটো যদি
স্টাৰ্টত থাকিলে হয় আমি ইয়াত আন্ডাৰষ্টেণ্ডিং ভেলুজ তো এনেকে হৈ গ'ল ন মই তেতিয়া হয়তো 5.5 or ফালে গ'লো হয় বাট ষ্টিল আই উইল গিভ ইউ 5 ভেলু ডেফিনেশ্যনটো আগত থাকিলে মই 5.5 বাট ইয়াতে মই ষ্ট্ৰাকচাৰ ধুনীয়াকে দেখা পাইছো কনফিউজন which is very important in such questions এইটো দেখা পাইছো so 5.5 এ দি দিওঁ 5.5 দিব পাৰা আরে আৰু মানে আনসাৰ ভালে লিখিব পাৰা নিলিখা কিয় you keep writing Aruhan you have the requisite skills accuracy of expression ahi gole aru horu sentence ot kam cholabo pari gole porikhat khali dibo pariba etu kar hasoti hoy no Yes, sir. Values can be defined as those things which are considered important by an individual or an organization. For example, honesty, dignity of labor, respect for one's as well as others, as well as a few representative. It's good, but you could have shortened it. ইমান এক্সাম্পল দিব দৰকাৰ নাই আমি যেটো মেইনলি শিকিছো ন ভ্যালুজ মানে কি ইট ইজ এ মানে স্ট্যান্ডার্ড কন্ডাক্ট of correct behavior which is adopted by society individual so some examples that আমি দি দিলো এইবিলাক আৰু যিবিলাক আমাৰ tolerance compassion কিবা কিবি এনেকুৱা দুইটা দি পেলাই however values can be seen fading these days okay you have accepted the fact that it is fading such fading away of values can be better explained with numerous examples like where a son can be seen beating his old father mercilessly in streets, a minor drinking and driving and eventually kills 2 people. Yeah, it was a Pune incident. That is so pathetic. Also, a judge asking to write an essay on an accident. এই বস্তুটো actually it is মানে কি হয় জানে নাই এইটো মানে digressing from the topic এই বস্তুটো কি হৈছে গম পাইছা there is this juvenile justice act okay he is a minor 17 years কিবা এটা কিন্তু this juvenile justice act মানে prescriptions বিলাক এনেকুৱাই আছে কিন্তু looking at the gravity of the crime he should have মানে মানুহ দুটা মৰি গৈছে তো এছে লিখিব দিছে it appears so immature just hang on কোনোবা আহিছে Okay, so আমাৰ এই juvenile justice act problem to কি হয় তাতে again মানে if you are a minor then penalty maximum to 3 years that to in a children home এনেকুৱা টাইপ so তাতে হেতু এটা ইস্যু আছে কিন্তু এতিয়া after the নিৰ্ভয়া case there has been an amendment to criminal justice act ki যেতিয়া 16 to 18 years or ল'ৰা ছোৱালীকো you can try as major subject to there is a মানে clarification from the medical professional yes he can be tried
So hetu koribo lagisile etu instance and mane obviously he should have been tried 17 years even mane eta manu mori goise it's like shows ki mane ki aru কিন্তু এটো পার্টিকুলার এটা মানুহৰ বিহেভিয়ার এটা হেনেকুৱা আৰু মানে বস্তুটো এটা দেখাইছে সো আচৰিত লাগিছে সেই মাৰাৰ পিছত পাব্লিকে নিপিটিলে যে তাক পাব্লিকৰ হাতত পিটিছিল নেকি হয় স্যার পিটিছিলে মানে এক্সিডেন্টটো কৰাৰ পাছতে ইমিডিয়েটলি যিখিনি সেইখিনি ওচৰ পাজৰ মানুহ আছিলে মাৰিছে এটা আটাইতকৈ জমনি কি জানে নাই সেই এৰিয়াটোৰ যিটো MLA সি ৰাতিপুৱা 6টা বজাতে পুলিচ থানা পাই গৈছে মানে চাইটিং ডেট মানে তাৰ হেৰি আহিছে এলকহল টেষ্ট নিগেটিভ অহাৰো কাৰণ আছে তাক বোলে থানাত গৈ পেলাই বোলে পুৰা ঠিকছে খাব দিছে বিৰিয়ানী চিৰিয়ানী ভাত চাত খাব দিছে মানে এলকহল খোৱাৰ পিছত মদ খালে যদি আপুনি বেছি খানা বেলেগ খানা খাই দিয়ে ন পাৰ্চেন্টেজ অফ এলকহল বিকামছ কাম ডাউন ঠিকছে খানা খাব টেষ্টটো বহুত দেৰিকে লৈছে তাৰ এইবিলাক কথাও হৈছে চ' এলেজেড অবভিয়াছলি কিন্তু it's likely that those things have happened that way so কি ক'ব এতিয়া obviously pathetic না MLA টো আহিছে MLA look at him মানে shameless fellow 6টা বজাত কি বিল্ডাৰক বচাবলৈ আহি গৈছে whereas মানে দুটা মানুহ মানে ল'ৰা এটা ছোৱালীজনী মৰিছে সিহঁতৰ ঘৰতো খবৰ ল'বলৈ যাব লাগে থানাত আহিছে যে এইফালে যে দুটা মানুহ মৰিছে সিহঁতৰ তাতে যাব লাগে তাৰ কনষ্টিটুৱেঞ্চিতে হৈছে কি কৈছে যে মোৰ কনষ্টিটুৱেঞ্চত হৈছে মই আহিমেই So yes, এইবিলাক asking to write an essay on এটো মানে এটো অকমান মানে ভাষতি অলপমান মানে you got emotional little bit answer লিখি আছো ন so একেটা কথা মানে এটা ইস্যুতে আমি কেটা এক্সাম্পল দিম মানে গোটেই বস্তুটো হেতুৱে চেক কৰা নিচিনা হ'ল ন so আমি কি লিখিব বিচাৰিছো যে ভ্যালুজ অফ ডিক্লাইন তো তাতে মানে হাউ মানে মানে এটো ভ্যালু অফ এ হিউম্যান লাইফ the two people getting killed still the মানে MLA is engaged in not addressing. Sir, actually মানে মই নিজেও গম পাইছো 3টা লিখিলো এতিয়ালৈকে আনসাৰ এথিক্সৰ মানে এথিক্সৰ আনসাৰবোৰ মই লিখিব ভালকে জনা নাই এতিয়া মানে বাকি বিলাকত যে পেপাৰ কেইখনত মানে ধৰিব পাৰো যে এটোৰ পৰা ষ্টাৰ্ট কৰিব লাগে কিন্তু এথিক্সৰ বোৰ মানে কোনটো লগাও কোনটো নলগাও এনেকুৱা টাইপ হৈ গৈছে এতিয়া গম পাইছা নাই এতিয়া স্যাৰ পাইছো কিন্তু মানে লিখিব সময়ত স্যাৰ আকৌ একেটাই গতি হৈ যায় চাগে আৰু প্ৰেক্টিচ কৰিব লাগিব নেকি প্ৰেক্টিচ নহয় চিন্তা কৰিব লাগিব কথাটো কোট হৈ আছে অবজাৰ্ভ ইয়োৰসেলফ এই মোৰ থট প্ৰসেসটো কেনেকুৱা হয় মই লিখোতে মই যেতিয়া আনসাৰটো লিখিবলৈ আৰম্ভ কৰো মোৰ মাইন্ডটো কেনেকুৱা হয় মই এক্সাম্পল দিওঁতে মই কিয় এনেকুৱা ড্ৰেগ হেৰি কৰিছো প্ৰিসাইজলি এক্সপ্ৰেছ কিয় কৰিব পৰা নাই কাৰণ মই লিখাৰ আগতে বস্তুটো ভাবা নাই যেটো স্ট্ৰাকচাৰিং ন আনসাৰ স্ট্ৰাকচাৰ তাৰপিছত ওকে মই এইটো এক্সাম্পল দিলে এইটো দিম কোনো এটা বস্তুত ষ্টাক হৈ যাব নালাগে দুটা তিনিটা কথা কৈ ওলাই আহিব লাগে ওলাই আহিব অভিমন্যুৰ যেটো প্ৰবলেম হেতু হ'ব নালাগে মানে চক্ৰবিত সোমাবহে জানে ওলাব নাজানিলে দিগদাৰ হৈ যাব so that will come if you learn the art of precise expression যে মই যে ওকে মই কি লিখি আছো মই তিনটা মান এক্সাম্পল দিব বিচাৰিছো যেটো এটো দেখাইছে there has been decline in value so তাতে মই তিনটা এক্সাম্পল কি দিম এটো এটা দিম এটো এটা দিম হেতুতে এটাতে মই ড্ৰেগ কৰি নাথাকো যে এটো হৈছে লিখ দিয়ালে তাৰ পিছত পুলিচে এনেকুৱা কৰিলে জাজে এটো কৰিলে that is like I am digressing না because question to হেতু বস্তু ডাইৰেক্টলি নহয় ন so remember আমি এতিয়া ইয়াৰ পিছত যেটো টপিক পঢ়িম তাত আৰু গম পাম যে foundational values যিবিলাক লাগে as a bureaucrat এইবিলাক কিয় দৰকাৰী because there is a likelihood কি আমি কিবা এটা কৰি একো ইফালে আমাক মানে মানুহে ঘুৰাই দি পেলাব ন যদি এনেকুৱা টাইপ শো কৰো কথাটো কৈছো বেলেগ এটা আমাক লিড এটা দি দিলে আমি ডাইভাৰ্ট হৈ পেলাই বেলেগ ফালে গুচি যাম ন so you need to be objective in your analysis objectivity হোৱাটো বহুত দৰকাৰী মানে কি কৰি আছো কিয় কৰি আছো হেতু কনস্ট্যান্টলি থাকিব লাগিব নহলে you might be misled by people just এটা মানে টুকুৰিয়াই দিলে হ'ল ন এটা মই if I want to মানে কথাটো কৈছো যে মোৰ যদি বেয়া ইন্টেনশন থাকে তো I feel কি okay আপোনাক যদি এনেকুৱা টাইপ এটা হিন্ট এটা দিলো then you will হ'ব পাৰে ন people with wrong intentions might do those things to you
Now, driving eventually kills 2 people. Okay, also okay, and such instances show the decline. Okay, the core reason behind such decline can be seen as lack of socialization. Electronic gadgets and mobile apps have changed the methods of learning. Learning digitally has both pros and cons. However, pros can help us only in short term. In the long run, socialization is the help society to revive the values. Okay. তো আমি প্ৰথমতে আলোচনা কৰিলো যে কিয় হৈছে ভেলিউ ডিক্লাইন আৰু তাৰ কাৰণ সৰি ভেলিউ ডিক্লাইনৰ এভিডেন্স দিলো তাৰপৰা মই কাৰণটো কৈছো মেইন কৈছো যে ছচিয়েলাইজেশ্যনৰ প্ৰপাৰ ছচিয়েলাইজেশ্যন হোৱা নাই কাৰণে হৈছে ঠিক আছে একচেপ্টেবল also lack of leadership can also be as we merge into the digital age it is high time to create a moral value we are in the digital age we are not marching we are in the digital age so we have to create a moral value standard environment so that to keep bind an honest world you know And nurtured. huh? So a kind and honest world can be nurtured. No, Such no. milieu can be created too. Kind and honest world can be nurtured. Such milieu can be created through active participation for the parents by imbibing in them values showing to them. I will give you how much you know. 3. Don't get disheartened. মই কৈ আছো মানে ৰাইট এনচাৰটো কেনেকুৱা হ'ব লাগে সেইটো কৈ আছো তেতিয়া মানে নিজৰ হেৰিটো গম পাই যাব আৰু শ্ল' কৰি এনচাৰটো human values determine the core characteristic of human behavior. With change in time, the behavior of human beings have also changed, and this is due to the change in its values. This leads to general belief that there have been a decline in values. Good. This can be observed from the materialistic tendencies has degraded the moral value and affected the wisdom. Materialistic tendencies has degraded the moral value. Old age homes. Okay. In this post-truth era, the tendency to promote information via social media has diminished the values. Fake news. Okay. A vegetarian society is often observed due to decline in value like compassion. মানে আৰু অলপ সৰু হলে কি বেছি পইণ্ট দিব পাৰিলো হয় মানে অলপমান ইলাবৰেশ্যনটো বেছি হৈছে লেংগুৱেজটো মানে হয়তো 7-8টা মান এভিডেন্স আমি দিব পাৰিলো হয় গম পাইছে না আছো হয় স্যাৰ মোৰ প্ৰবলেমটো এইটোৱে হৈ আছে মই এইটো ট্ৰাই কৰি আছো মানে এনেকে আমি এইটো এনেকে দিলো হয় যে এভিডেন্সেস বা এইটো দিস ক্যান বি অবজাৰ্ভ এই যেটো আৰু হলে কৰিছে এইটো ঠিকে আছে মানে এইটো যে হেৰি কি কয় utilitarian বা consumerist culture is leading to breakdown of families. Example, rise of old age homes. We are living in a post-truth world. Truth is compromised. We are living in a world where truth, which should be the highest value for any sphere, that is compromised. তাৰপিছত আমাৰ এইবিলাক দিলো suppose মানে like you know the compassion values like compassion empathy are not to be seen again etu ami dekha pao je how animals are treated right I mean human but I mean animals or mane heri mane the condition of animals right na ebilak slaughter house ba mane etu jetu amar mane ki koy etu commercial farming of animals এবিলাকে কি দেখায় যে আমাৰ lack of sensitivity lack of compassion এটো দেখায় নাই তো সেইবিলাকত আমি এটো ক'ব পাৰো যে আমি মানে ইমানে utilitarian ইমানে consumerist ইমানে মানে self interest driven হৈ গৈছো যে we are totally ignoring the problems of others. Yeah, the only way to stop this decline in the value is socialization. Okay, role modeling, moral development. Yes, sir. Evidence from happening around the world decline in values is real and it's led to ill practices like corruption, exploitation, and degradation of environment. Socialization. Okay, it is okay, but it is a little bit one-sided because you have accepted that values have declined and there is a need for doing something. It is a very simplistic way of saying it. But no doubt, সেইটো কথাটো হয়
but still there is the other side of it. It should have come. এটো মই অকল আৰোহণৰ ক্ষেত্ৰত দেখা পাইছো আৰু টু সাম এক্সটেন্ট পল্লৱীও অকমান দিছে হেতু কিন্তু বাট এই বস্তুটো আমাৰ জেনাৰেলি ম্যাক্সিমামে এটো প্ৰবলেম এটোৱে কৰিব অশোকে যেটো কৰিছে যে ইয়েস মই এগ্ৰি কৰিছো ভ্যালু ডিক্লাইন হৈছে এটোটো কাৰণে হৈছে এটোটো কৰিব লাগে বাট দ্য কোৱেশ্চন ইজ এ বিট মোৰ নুৱান্স সো ইয়াতে মই 4 দিম হা 3.5 to 4 সো মই হেৰিয়ৰ এটো এনসাৰতে মই লিখা লিখিখিনি কৰি So, ইয়াতে এই কোৱেশ্চনটোৰ এনসাৰটোত কেনেকুৱা হ'ব লাগে দা এনসাৰ ষ্ট্ৰাকচাৰটো চাওঁ হা What should be the answer structure? First of all, we have to explain what is value. That will be the introduction. So, maximum দিছে ধুনিয়াকেও দিছে সবেই ভালকে দিছে আৰু জনে দিছে পল্লৱী ভালকে দিছে অশোকে ভালকে দিছে সো ঠিকে আছে তাৰ পিছত আমাৰ এটো কথা আহিব যে what are the evidences so আমি মানে এটো ক্ষেত্ৰত যে the society has shown there are examples evidences to show decline in values. Yes, there are. Third aspect to hobo, there are emergence of new values. Eto like say amar ambitiousness, risk-taking behavior, তাৰপিছত যিবিলাক এইবিলাক কনসার্নস কিছুমান এনভায়রনমেন্ট কনসার্নস হয় না কনজারভেশন রিলেটেড কনসার্নস এইবিলাক বস্তু আমাৰ আহিছে we are more courage মানে we are more you can say we are no longer shy we are very open about asserting our beliefs even in front of our parents or our seniors we are not fearful we may argue with our parents for what we believe is right and that is not a bad thing being open about your ideas so it is encouraging a more open society the open society is a value agote to ki ase manu bilake enuka lage je sob thike ase kintu peta to sobore eta hei thake no mane they cannot express they feel ki na etu kotha kobo nore kiba enuka so ami দেখা পাইছো যে there are new values are মানে এইবিলাক বস্তু কিছুমান ডিজায়াৰ এমাৰ্জিং ইনফ্যাক্ট আমি এটো কথা ক'ব পাৰো যে এতিয়া মানে আগতে কৈছিল যে okay because you respect your elders you should not speak or you should not speak in a aggressive tone with them but now we believe that even if we are speaking in an aggressive tone or in a tone which might be asserting our own ideas in front of them but that doesn't mean that we disrespect them kabar agot ami kotha eta tanke rakhile hetu teu disrespect kora nobujai ami maybe we are confident about what we are willing to say but at the same time ami eneko stubborn no hoy je ami jitu bhabisu etu hoboi if we get new evidence we are amenable to changing our views so এইবিলাক বস্তু তাৰপিছত career orientation individualistic যিবিলাক aspect of society এইবিলাক বস্তু we are seeing like quite a bit of these things happening but obviously এইবিলাক কোনে পল্লৱীয়ে দিছিলে এইবিলাক যে violence crime against women in old days বা যিবিলাক মানে আমাৰ exploitation of nature এইবিলাক বস্তু these are মানে declining but
whereas আমি এটো কথাও accept কৰিব লাগিব যে কিছুমান other values are emerging in society. So মানে society তাৰ পিছত আমাৰ ইয়াৰ পিছত আমাৰ আহিব মানে conclusion বা মানে analysis to আহিব যে as a society evolves and new challenges come. So as new challenges come, there will necessarily be dilution of some values of previous times and addition of some new. So both has obviously certain positive and negative aspects. Now, আমি বহুত ক্ষেত্ৰত এটো ক'ব পাৰো যে because of increased reportage, বেছি ৰিপৰ্টিং হোৱাৰ কাৰণেও বহুত বস্তু এতিয়া আমাৰ হাইলাইটেড হৈ আছে, আগতে হয়তো ৰিপৰ্টিং নহবও পাৰে, এনেকুৱা এটা এস্পেক্ট আছে। So আমি মানে it is a general perception that values have declined, but that can also be attributed to the fact that more issues are getting reported, right? এতিয়া now we are living in a world where there is, you can say, scarcity, scarcity of job resources, হয় না? আগতেতো আমাৰ দেউতাহঁতৰ দিনত master degree কৰিলে মানুহ kind of career is assured, but now you cannot even guarantee a job in a LP school, হয় না? So এনেকুৱা এটা situation হৈছে, pressures আছে মানুহৰ, challenges আছে, stress আছে, এনেকুৱা ক্ষেত্ৰত society-খনে properly withstand কৰিবলৈ যিখিনি value লাগে, obviously it needs certain values in these times, like say এইবিলাক আৰু risk taking behavior বা এইবিলাক বস্তু লৈ পেলাই we are adapting. So the conclusion will be that ki mane we cannot say ki yes or no etu type of say yes mane certain values have come down, like say the mane value with respect to your family oriented jibilak asil no, je amar joint family decline hoise, rise of nuclear family. So naturally some values will see a difficulty, or that value cannot be sustained in a changed scenario. So henuka khetrot mane ami etu conclusion ahibo laibo je because society evolves, values will also evolve with time. So naturally we will see that certain values are tend to get receded while some new values come to it. But in mane ami jodi mane overall বস্তুটো চাবলৈ যাও তেতিয়া হলে আমি হেতু বস্তুটোত মানে আমি একদম মানে এটু কোলে ভুল হ'ব যে সোসাইটিত একদম বেয়া হৈ গৈছে, এতিয়া আমি সোশ্যালাইজ কৰি সব ঠিক কৰিব লাগিব, এনেকুৱা কথা নহয় এনসাৰটো। মানে এটুত এনসাৰটোত অকমান মানে নুৱান্স ভিউটো আহিব লাগিব, বিকজ তেতিয়াহে মানে আমাৰ গোটেই কমপ্লিট আন্ডাৰষ্টেণ্ডিংটো যে হৈছে ভ্যালু ৰিলেটেড। বিকজ আমি হেতু কাৰণে প্ৰথমতে ভ্যালু কি হেতু ডিফাইন কৰিছো। ভ্যালু মানে কি, it is the general, you can say this is a general guide for your conduct, right? Values determine what you have to do. Obviously your source to ami koisu, it is the emotional core within us that attracts us to one particular value or the other. But at the same time, when we get knowledge, when we get understanding, then we tend to be more, you can say, appreciative of certain values, like right? So এনেকুৱা এটা ক্ষেত্ৰত ডেফিনেটলি এটু হৈছে আৰু এটু আমি হাইলাইট কৰিব লাগিব। ওয়েটেজটো আমাৰ এটু ফালে থাকিব যে yes মানে the consumerist behavior or utilitarian behavior has led to certain drastic impacts on societal value, especially মানে আমি যদি চাওঁ যে how crime against women হওক, old age হওক, environment হওক, animals হওক, এইবিলাকৰ ক্ষেত্ৰত আমি the status of these marginalized or weaker sections or ক্ষেত্ৰত যদি আমি চাওঁ, then this definitely point to the fact that there has been decline or there is lack of proper human values in society. But at the same time, we should also appreciate the fact that certain new values have also emerged. So it would not be a very correct way of expressing that yes, societal value has declined totally, but general decline to ase, but general decline of basically there is a lack of values, proper human values, because of the crisis that we see everywhere, no? Social crisis, যুদ্ধ হৈ আছে, এইবিলাক কি? These are evidence of lack of human values, na? নহলে ইমান যুদ্ধ হ'ব লাগে নেকি?
So ফাইনেল এনালাইসিছত সেই বস্তুটো আহিব যে মই এই বস্তুটো দুইটা বস্তুক মানে মই ইয়াত সেই বেলেন্সিং নহয় বাট এপ্ৰিচিয়েশ্যনটো ইম্পৰ্টেণ্ট বেলেন্সিং কৰা আৰু এপ্ৰিচিয়েট কৰা দুইটা বস্তু বেলেগ হয় এপ্ৰিচিয়েশ্যন মানে কি মই সেইটো একনলেজ কৰিছো যে কিছুমান নতুন ভেলিউ আহিছে বিকজ অফ হাউ দ্য ছ'চাইটি হেজ চেঞ্জ বাট মোৰ মই কনক্লুজনত এইটো দিব পাৰিম তেতিয়া যে এনালাইচিছটোৱে কাইণ্ড অফ কনফিউজন হৈ যাব বাট মই কনক্লুজনত স্পেচিফিকেলি এইটো কথা ক'ব পাৰিম যে হেভিং ডিছকাছ বা মানে I can say that if we see the world around us and the crisis that the world faces in various aspects, for example, in health, in interstate relations or in international relations, in how the marginalized sectors or marginalized people are treated, all the crises that we see around the world, environment crisis, civil crisis, it portends to the fact that human values are lacking in today's society. So for this, we need to look deeper into the choices that we make as humans, because the predominant philosophy driving our choices is the consumerist philosophy to know that consumerist philosophy is creating havoc that is detrimental to the long-term sustenance of our society. So we need to look deeper into the values that are getting lost or the impact of it. Impact to crisis দেখা পাইছো. So yes, there is a need to go for better বাকি কথাখিনি but এনসাৰটোত যদি আমি এইটো কথা এপ্ৰিচিয়েট নকৰো যে আমাৰ নতুন বস্তু আহিছে নতুন ভেলিউজ কিছুমান আহিছে তেতিয়াহ'লে অকমান বস্তুটো বায়াস টাইপ হৈ যাব বায়াস কি ওৱান সাইডেড টাইপ হৈ যাব আপোনাক এনেকেই ভাবিবলৈ বাধ্য কৰিছে কুৱেশ্যনটোৱে আৰু আপুনি সেনেকেই ভাবিছে কিন্তু এজন বিউৰ'ক্ৰেটে সব সাইড 360 ডিগ্ৰী ভাবিব পাৰিব লাগিব ন আমাক যদি এইটো কথা কৈছে ন যিটো কথা নাই সেইটো এস্পেক্টটো আমি আমাৰ মাইণ্ডত আহিব লাগিব যে ওকে এইটো আছে কিন্তু ভেলিউজ আমি এগেইন ইটছ এবাউট ব্ৰেইন ষ্টৰ্মিং কি কুৱেশ্যন মই সুধিব লাগিব যে ইয়াত ভেলুজ ডিক্লাইন হৈছে ক'ৰবাত ভেলুজ নতুন আহিছে নেকি ভেলুজ ভাল হৈছে নেকি ক'ৰবাত কিবা হৈছে অবভিয়াছলি হৈছে ন আমি ৰিজিডিটি কমিছে আমাৰ ছ'চাইটি উই আৰ মোৰ উই আৰ ফ্লেক্সিবল আজি আমি অনলাইন ক্লাছ কৰিব পাৰিছো বিকজ উই আৰ মুভিং আউট অফ দ্য ৰিজিডিটি যে অকল ফেচ টু ফেচ ইণ্টাৰেকশ্যনতহে আমি কিবা শিকিব পাৰোঁ সেইবিলাক ৰিজিডিটি যদি থাকিলে হয় আমাৰ তেতিয়াহ'লেতো আমি একো নিশিকিলো হয় ন চ' সেনেকুৱা কথাবিলাক ক্লিয়াৰ বুজি পাইছা চবে Yes, sir. নেক্সট আমাৰ যিটো টপিক হয় সেইটো হৈছে এপ্টিটিউড এণ্ড ফাউণ্ডেশ্যনেল values for civil services. So aptitude বুলি ক'লে কি বুজি পাওঁ? What is aptitude?
এইটো বস্তুটো ইম্পৰ্টেণ্ট হয় ৰাইটস ভাৰ্চেছ ডিউটি এই চাৰ্টটো what is right what is duty significance অকমান চাই থব কাৰণ ৰাইটস আৰু ডিউটিৰ মাজত কম্পেৰিজন কৰিবলৈ আহি যায় Okay, aptitude. What is aptitude? Aptitude মানে কি? Aptitude মানে হৈছে ability to do something. Yeah, ability to do something, or your basically your potential. আমি যেতিয়া এজন মানুহৰ aptitude আছে নে নাই civil service aptitude test dissect. Aptitude মানে হৈছে যে সেই যিখিনি স্কিল লাগে ন স্কিল ওৰিয়েণ্টেড এপ্টিটিউডটো চ' আমাৰ যিটো মানে ইনবৰ্ন এবিলিটি বা নেচাৰেল যিটো এবিলিটি সেইটো that comes in the domain of aptitude whereas generally compare কৰা যায় এটিটিউডৰ লগত পৰীক্ষাত এইটো question আহে যে what is the difference between aptitude and attitude illustrate with examples so এনেকুৱা টাইপ কুৱেশ্যনত আমি সেই এছপেক্টটোৰ ওপৰত গুৰুত্ব দিব লাগিব যে এটিটিউড টু সামথিং হুইচ ইজ আৱাৰ মানে আমাৰ যিটো perceived idea about something that is our attitude মানে মই যেনেকে সেইদিনাখন এক্সাম্পলটো দিছিলো যে এজনী ছোৱালী যাৰ যিগৰাকী টপ কৰিছে ইউপি হাই ছেকেণ্ডেৰী নে মেট্ৰিক পৰীক্ষাত তাইৰ কিছুমান মানে ফেচিয়েল হেয়াৰ্ছ থকাৰ কাৰণে মানুহৰ এটিটিউডটো ৰিফ্লেক্ট কৰে ন যে মানুহে যে এইবিলাক সুধি আছে সেইটো তেওঁলোকৰ এপ্টিটিউড ৰিফ্লেক্ট কৰে নে এটিটিউড ৰিফ্লেক্ট কৰিছে এটিটিউডটো আমি জেনেৰেলি নিগেটিভলি কিয় কওঁ বিকজ মানে নিগেটিভ এটিটিউডটোকে আমি এটিটিউড বুলি ধৰো যে বৰ এটিটিউড আছে মানে এটিটিউড মানে হৈছে যে ইয়ৰ জেনেৰেল যিটো টেণ্ডেঞ্চি অৰ জেনেৰেল মানে body language with respect to something or general perception আমি বস্তুটো দেখি পেলাই যদি আমি বস্তুটো লৈ পেলাই যদি আমাৰ এটা মানে kind of মানে negative prejudice কিছুমানহে ৰিফ্লেক্ট হয় that shows our attitude towards it negative attitude towards it কিন্তু এটিটিউডটো একচুৱেলি নিউট্ৰেল শব্দ এটিটিউডটো ভাল বেয়া বুলি আচলতে নহয় এটিটিউডটো নিউট্ৰেল এইটো কাৰণে হয় যে আজি সাপোজ মই কিবা এটা বস্তু দেখিছো মই ধৰক আপোনাক দেখিছো বা মই লেপটপ এটা দেখিছো মই মোবাইল এটা দেখিছো সেইটো দেখি পেলাই মোৰ মনত কি ভাৱ আহিছে what is the general idea that I am getting that is my attitude towards that so attitude is something you can say it is based on multiple factors obviously our previous knowledge what values do we have এইবিলাক বস্তুৱে ডিক্টেট কৰিব what the attitude of us is whereas aptitude to determine কৰিব কিহেৰে যে আমাৰ obviously inborn ability কিছুমান থাকে হয়তো কোনোবা some people are very good with numbers they find মানে number solving very easy whereas কিছুমানৰ কাৰণে এটা টান হয় হয়তো inborn ability নাথাকে বা কোনোবাই হয়তো inborn ability নাথাকিলেও ধৰক অলপমান চেষ্টা কৰি পেলাই মানে নিজৰ স্কিল বঢ়াইছে তো এইটো ক্ষেত্ৰত we can say yes aptitude আছে so aptitude বুলি যেতিয়া আমি কম সিভিল সার্ভিসৰ ক্ষেত্ৰত তাৰ মানে সিভিল সার্ভিস ৰিলেটেড কোনবিলাক গুণ লাগে বা আছে নে নাই so মানে যেতিয়া আমি চেক কৰিম এপ্টিটিউডটো তাৰ মানে এই মানুহটোৱে এইটো কাম কৰিব লাগে এইটো কাম কৰাৰ কাৰণে তাৰ পটেনশিয়েল আছে নে কোনোবা যদি মই যদি আজি কাৰ্পেণ্টাৰ এটা লাগে তো মই তাৰ চাম হাতত জোৰ কিমান আছে তো হাতত জোৰ লাগিবতো কাৰ্পেণ্টাৰ হ'বলৈ so that becomes an aptitude for being a carpenter similarly civil serviceৰ কাৰণে ধৰক যেনেকে neutrality objectivity এইবিলাক these are part of your aptitude obviously everybody is not born with these things but nobody is born you learn it through your মানে socialization and you know education to hetu karone hoy no to improve yourself so that is the idea so কিছুমান ক্ষেত্ৰতটো আমাৰ লাইক মানে ইন্টেলিজেন্সৰ ঘৰতটো সবেইটো এটা সাম লেভেল অফ ইন্টেলিজেন্স সবৰে থাকে বাট এটো নহয় যে ইট ইজ এ ফিক্স এটো লৈ একদম ক্লিয়াৰ থাকিব যে মানুহৰ স্কিল ইনবৰ্ন স্কিল সবৰে একেই নহয় মানে সবৰে মানে ডিগ্ৰী অফ আন্ডাৰষ্টেণ্ডিং একেই নহয় এটো মানে সৰুতে আমাক শুনিবলৈ ভাল লাগে কাৰণে সবেই কয় যে সবেই সমান কিন্তু সমান নহয় মানুহৰ সবৰে there is a difference in learning abilities there is a difference in aptitude but through our মানে effort we can improve
আৰু through experience also we learn, হয় নাই? এতিয়া handwriting, মোৰ যিটো handwriting, I am proud that none of you have, like all my students have better handwriting than me, but that is not a thing to laugh about. That is something I never worked on. So I didn't have a flair for writing good, but I didn't ever work on it. Maybe মোতকে বেয়া handwriting-ৰ মানুহেও হয়তো কষ্ট কৰি পেলাই ইমপ্ৰুভ কৰিব পাৰে, কৰিছে চাগে, but I have not worked on it. That shows, like, lack of aptitude in a way. So আজি মই যদি কওঁ যে মানে why do you think, why do you believe that you are a civil, or you are an aspiring civil servant, or why do you believe that you can do well in civil service? Someone said, why ACS interview? So সেইটোৰ আমি এনসাৰ কি দিওঁ? আমি জেনেৰেলি এইটো দিওঁ যে পাব্লিক সাৰ্ভিস কৰিম, কিবা কৰিম, হয় নাই? এইবিলাক নকওঁ জানো? কিন্তু একচুৱেলি কুৱেশ্যনটো এগেইন এপ্টিটিউডৰ কুৱেশ্যন। The better way of answering again ethics পঢ়িলে পাই যে মানে সিভিল সাৰ্ভিসত কিছুমান এপ্টিটিউড ডিমান্ড কৰে, এণ্ড আপুনি যদি ভাবে যে আপোনাৰ সেইখিনি এপ্টিটিউড আছে, লাইক সে you are a hardworking person, you are a person who has the, you can say, emotional intelligence আছে আপোনাৰ, আপুনি uncertainty deal কৰিব পাৰে, you enjoy working under pressure, or like you can handle pressures, হয় নাই? তেনেকুৱা হলে মানে you are expressing the fact that I know what the job demands and I believe I have the quality for those, or I have the aptitude for the job, and that is why I am applying. So মানে কম্পিটেন্সটো দেখাব লাগে, যেটো মানে সিম্পলি ক'বলৈ গ'লে যে কম্পিটেন্স আছে নে নাই, মানে again that is premised on the fact that you know that what are the vital functions that a civil servant is supposed to do, because you are obviously in a very challenging environment, so তাতে ধৰক এইবিলাক leadership, responsibility, difficult situationত কাম কৰা, resource যেতিয়া নাথাকিব তেতিয়া কাম কৰা, so that drives you, আৰু overall যিটো goal যে মানে public welfare বা looking at the state of general status of people, or the how the lives of people are, and getting the opportunity to impact their lives positively makes you like inspires you for a career in civil service. That obviously that's goal orientation to সেইটোৱে হ'ব ন, বা result orientation to, but যেতিয়া আপোনালোক সোধে তেতিয়া আপোনালোকে সেইটোত মানে ইন্টাৰভিউ কথাটো এতিয়া কৈছো যে তেনেকুৱা টাইপ ক'ব যে মেইন মানে মই ভাবো যে I believe that the necessary competence that is required, or necessary aptitude required for civil service is something that I believe I have in me, like say dedication, hard work, এইবিলাক আছে, and overall the society that I find myself in, the society of Assam that I live in, and I see many lacunas, or many issues that people are facing, and I believe civil service gives me the opportunity to impact the lives of people positively. So this inspired me for a career in civil service. সেইটোকে অকমান বেলেগকে ৰিফ্ৰেম কৰিও আমি ক'ব পাৰো, কিন্তু মানে একচুৱেলি সেইটোৱে হয়, মানে ড্ৰাইভিং ফ'ৰ্চটো সেইটোৱে হ'ব লাগে। ইটছ নট লাইক কি মোৰ কৰিবলৈ একো নাই কাৰণে এতিয়া কৰি আছো, এনেকুৱা টাইপ এনচাৰ দিবই নোৱাৰে। চাকৰিটোতো আপোনালোকে জানে 24/7 চাকৰি, ইলেকশ্যনৰ সময়ত 2, 3, 4, 5 দিন মানুহ কণ্টিনিউৱাছ, 3 দিন মানটো কণ্টিনিউৱাছ 24 ঘণ্টাই কাম হয়, এই থিয় যি শুলে আৰু অকমান মানে চকুটো ক'ৰবাত হেৰি কৰিব পাৰিলেই হ'ল, অকণ ডুবিব পাৰিলেই হ'ল। পৰীক্ষাটো সেইটো কাৰণে ইমান ইণ্টেন্স হয়, বিকজ দ্য সাৰ্ভিচ ইজ চ' ইণ্টেন্স। মনত ৰাখিব, এইটো জাষ্ট ফৰ দ্য চেক অফ গিভিং ইউ এ ডিগ্ৰী পৰীক্ষা নহয়, এইটো পৰীক্ষাটো কিহৰ কাৰণে হৈছে? টু ফাইণ্ড দ্য ৰাইট কেণ্ডিডেট ফৰ এ সাৰ্ভিচ। So certain aspects are even covered in your preparation, or in the exam itself.
কিছুমান বস্তু এতিয়া চিভিল সাৰ্ভিসত মানে কিছুমান ৰিঅৰিয়েন্টেশন হৈছে ৰিঅৰিয়েন্টেশন অফ what we mean by competence যেতিয়া আমি চিভিল সাৰ্ভিসৰ কম্পিটেন্সৰ কথা কওঁ তেতিয়াহ'লে ট্ৰেডিশনেলি স্পিকিং কম্পিটেন্স মানে ধৰক values like efficiency, values like skill, values like performance, এইবিলাক বস্তু আছিল but এতিয়া now we talk about something called holistic competence মানে কি holistic competence মানে হ'ব যে you are not only giving emphasis to these things but also you are like it's basically চাৰিটা কৰি কি এটা হৈছে ইথোস এটা হৈছে এথিক্স এটা হৈছে ইকুইটি আৰু এটা হৈছে এফিচিয়েন্সি so আমি ইয়াত দেখিছো যে ইথোস মানে প্ৰিন্সিপলস what are the principles are there ethics we all know what is equity or we all know so আমাৰ working proficiency বা আমাৰ পটেনশিয়ালত এইকিটা বস্তু থাকিব লাগিব তো হেতু কাৰণে মানে এতিয়াটো it is মানে is expected that মানে the civil servant or the bureaucrat is somebody who will not only have the skill but also have the value আৰু আমি অলৰেডি এইটো বস্তুটো যে স্কিল আৰু ভ্যালুৰ ইস্যুটো আমি অলৰেডি ষ্টাডি কৰিছিলো মনত আছে না অকমানকে why মানে bureaucracy কিছুমান বস্তু প্ৰবলেম হয় বা মানে আমি জেনাৰেলি দেখা পাওঁ যে মানে স্কিল ভ্যালু মিসম্যাচ থাকিলে কি হ'ব পাৰে সোসাইটি যিবিলাক ক্ৰাইসিস দেখা পাওঁ ন তো আমি এতিয়া again hey matrix to মনত পেলাও somebody with high skill high value person like say Abdul Kalam person like say MS Swaminathan is very important এবাৰ কিন্তু স্বামীনাথনৰ ওপৰত আপোনালোকে কোনো হলেও উইকিপিডিয়াৰ পেজটো চাই যাব মইতো কিছুমান বস্তু দিছোৱে স্বামীনাথনৰ ওপৰত and you should look into it okay তো এতিয়া আমি অকল এপ্টিটিউড বুলি ক'লে অকল মানে আমাৰ স্কিল বেসড যে নহয় এতিয়া নাও উই টক এবাউট হলিষ্টিক কম্পিটেন্স মানে স্কিল আৰু ভ্যালু দুইটা বস্তু থাকে বিকজ হাই স্কিল লো ভ্যালুৰ প্ৰবলেমটো আমি দেখা পাইছো ন এতিয়া এই হৰ্ষদ মেহতা হওক এই মানে যিমান কৰাপচনৰ কেছবিলাক এতিয়া অসমৰ এক্সাম্পল দিব পাৰে হোৱাট এভাৰ উই সি না পিপল অফ হাই স্কিল অৰ পিপল অফ হাই পজিশন গেটিং কট so the মানে this is the characteristic মানে whatever we see মানে এতিয়া মানে হাই প্রোফাইল যিমান কৰাপশন কেসেছৰ কথা দেখা পাওঁ এইটো এক্সাম্পল ন চান্দা কোচাৰৰ কথা এক্সাম্পল দিছিলো so এটো obviously it is because of the prevailing utilitarian values like you give preference to skill over values হয় নাই বিভিন্ন ক্ষেত্ৰত পারফরমেন্সৰ কথা কওঁ সাকসেসৰ কথা কওঁ দ্যাট ইজ দ্য বেসিস অফ ৰেকগনিশ্যন আমি কওঁ যে ওকে সাকসেস এট অল কষ্ট আমি কিবা এটা ল'ৰা ছোৱালীয়ে কেৰিয়াৰ পাথ এটা গ'লে বাপেক মাকে কয় যে বা তেওঁৰ বাপেক মাকেও কয় বা বেলেগেও কয় যে ওকে পইচা ইনকাম কিমান হ'ব এইটো চেক্টৰত দ্যাট ইট বিকাম দ্য কোনোবাই যদি বোলে ছবি আঁকি ভাল পায় পূজাৰী এইটোতো কিমান ইনকাম কৰিবি এনেকুৱা কথা শুনিছে চাগে এতিয়া গান চান গাই ভাল পায় এইটোতো কি হ'ব এনেকুৱা টাইপ দ্যাট ইজ দ্য আইডিয়া বিকজ সাকসেসৰ মেজাৰমেণ্টটো সেনেকুৱা আৰু
যিমান আৰু এটা কথা মানে এটা এসপেক্ট আমি এপ্ৰিচিয়েট কৰিব লাগে যে আমাৰ সোসাইটি আমি লাহে লাহে কি দেখা পাইছো যে টেকনলজি ড্ৰিভেন হৈ গৈছে টেকনলজি হেজ ৰিজন টেকনলজি যিমান ওপৰলৈ যাব সিমানে মানে দেৰ ইজ দ্য চান্স দেট হিউমেন ভেলিউজ উইল বি কনচিডাৰ্ড টু বি লেছ ইউজফুল বিকজ টেকনলজি বাঢ়ি গ'লে the number of human interactions will reduce. So মানুহৰ লগত interact নকৰিলে মেচিনৰ লগত interact কৰিলে human values become redundant. So that is also very important aspect because we are living in a skill oriented society or skill based society or মানে output driven society. So which is also aided by the fact that technology is rising like anything. So there is this tendency technology simane beshi upore jabo simane human values will potential of human value to come down is quite high. So that is why we should be careful enough, and that aspect has to be taken care of. That is why Government of India ebilak holistic competence of thakwe. Competence mane all skill competence ei nohoy je mane high skill low value hole nohobo because that way you will obviously do manipulation whatever moral problem society ami eta pai aso no এটা যে এইবিলাকে টেক্স ৰিলেটেড যিবিলাক ক্ৰাইমছ হৈ থাকে ন অমিতাভ বচ্চনৰ নাম ওলাই পানামা পেপাৰ্ছত ফেক কোম্পানীজ খুলি পেলাই ক'ৰবাত কেইমেন আইলেণ্ডছ ক'ৰবাত সিহঁতে মানে নিজৰ মানে ব্লেক মানি হোৱাইট কৰে হা পিপল পপুলাৰ পিপল চ' হোৱাট ডাজ ইট শ্ব' লেক অফ ভেলিউজ ন আৰু আমাৰ চিভিল চাৰ্ভিচৰ কাৰণে স্কিল ভেলুৰ মিছমেচ হোৱাৰ মানে কনসিকুৱেন্সটো হৈছে কৰাপশ্যন মানে কৰাপশ্যন দ্য বিগেষ্ট প্ৰব্লেম that we see in civil services it is a result of the lack of proper human values adherence to ethics নহয় your মানে people আমি এনেকুৱা মানুহ নাপাওঁৱে যোনে মানে যাৰ নলেজো আছে এক্সপাৰ্টিজো আছে আৰু ইণ্টিগ্ৰিটিও আছে in civil service so not only মানে কৰাপশ্যনটো হয় প্লাছ বাকী যিবিলাকো প্ৰব্লেম দেখা পাওঁ ন ইনএফিচিয়েঞ্চি সাপোজ কোনোবাই ভালকে কাম কৰা নাই somebody is inefficient so হেতুটো মানে it can be a factor or it can be a function of lack of aptitude lack of attitude and as well as like say mitigating environment which doesn't discourage inefficiency এজন মানুহে মানে এজ এ বিউৰোক্ৰেট আপোনালোকে যদি ৰেজিষ্ট কৰিব পৰা নাই কিছুমান প্ৰেছাৰ ওপৰৰ পৰা প্ৰেছাৰ আহিছে আপুনি এইটো ৰেজিষ্ট কৰিব পৰা নাই যে কৰাপশ্যন কৰিব নালাগে আৰু আপুনি কৰাপশ্যন কৰি পেলাইছে that is a that can be a মানে how will you define it lack of attitude নে lack of aptitude aptitude sir aptitude so আমি সদায় কৰাপশ্যনৰ লগত এটিটিউডটোহে লগাওঁ কিন্তু এপ্টিটিউডৰ এস্পেক্টটো আছে কৰাপশ্যনৰ ক্ষেত্ৰত যে আমাৰ মানে the fact that we should be able to manifest a behavior where if we are under pressure we should be able to stand our ground if we believe we are correct if hetu jodi ami koribo para nai then that is lack of aptitude not lack of attitude tar bisot কিছুমান মানুহৰ মানে ৰিকুইজিট স্কিলছ নাই যে মানে প্ৰপাৰ হেইটো নাজানে কাম শিকালেও মানে দে আৰ নট এবল টু ডু ইট তো তেতিয়াতো দে উইল গো ফৰ চাৰ্টেইন শৰ্টকাটছ তো এইটো ক্ষেত্ৰতো বিভিন্ন ট্ৰেইনিং কৰাই থাকে আমাৰ এতিয়া এইটোতো মই নিজে পাইছো মানুহ এনেকুৱা আছে যোনে কম্পিউটাৰ নাজানো বুলি কাম নকৰাকে থাকে অফিচবিলাকত মই কম্পিউটাৰ নাজানো ছাৰ so that is an excuse to sit idle but যদি কামটো দিও তেতিয়াহলে মানুহটো দিনটো লগাই থব এখন এপ্লিকেশন টাইপ কৰোতে so এনেকুৱা এফিচিয়েন্সি এনেকুৱা মানে লেক অফ মানে হেৰি এটোটো এটা ফৰ্ম অফ মানে মৰেল কৰাপশ্যনে হয় না so that is basically
a function of aptitude. Attitude or kotha ase, but aptitude or kotha ase. That you don't have the skill, and that becomes a you can say that leads to inefficiency or corruption. আৰু এনভাইৰনমেণ্টৰো ৰোল আছে আমাৰ মানে ৱৰ্ক এনভাইৰনমেণ্ট যেনেকুৱা এনভাইৰনমেণ্ট আৰু জেনেৰেল যিটো ৱৰ্ক কালচাৰ ডেট হেজ এ ৰোল এতিয়া ধৰ ক'ৰবাত পলিটিকেল ইণ্টাৰফাৰেঞ্চ বহুত বেছি হা কাম কৰিবলৈ তেনেকুৱা ক্ষেত্ৰত মানে হাউ উইল ইউ ডিটাৰমাইন ৱেডাৰ ইউ উইল এডহেয়াৰ টু ইউৰ ভেলিউজ অৰ নট মানে এনভাইৰনমেণ্টটো কণ্ডিউচিভ হ'ব লাগে ন যে ৰাইট কাইণ্ড অফ মানে বিহেভিয়াৰ এনকাৰেজ কৰাৰ কাৰণে অটনমি নাথাকে ডিচিশ্যনৰ ক্ষেত্ৰত তো আমি সেইটো কাৰণে মানে এপ্টিটিউডৰো মানে প্ৰপাৰ ৰোল আছে ইন টাৰ্মছ অফ এডহেৰেঞ্চ টু ৰাইট ভেলিউজ তো মানে এইটো মানে দিছ ইজ দ্য মানে মই যিটো ফালে আপোনালোকক চিন্তা কৰাবলৈ চেষ্টা কৰিছো এইটো যে ভেলিউ আমি যে ভাল এথিকেল হ'ব লাগে এথিকেল হ'ব লাগে কথাটো অকল এটিটিউডৰ কথাই নহয় it is also a function of aptitude আৰু সেইটো তেতিয়াহে হ'ব যেতিয়া বাকি কিটা বস্তু is in coordination যে aptitudeৰ কথাৰ লগতে attitudeও আহিব working environmentও আহিব পৰীক্ষাত এনেকুৱা এটা কোৱেশ্চন আহিব পাৰে যে what is the role of aptitude in checking or in encouraging good conduct ethical conduct by civil servant এটা আপুনি ভাবে aptitudeৰ কথাটো কেনেকৈ থাকিব aptitudeটো skill oriented হয় আৰু good conductটো value oriented হয় তো skill valueটো বেলেগ বেলেগ হ'ব কিন্তু নহয় যেতিয়া আপোনাৰ right kind of aptitude নাথাকিব ইনফেক্ট মানে aptitude কি হয় তাত সেইটো বস্তু এক্সপ্লোৰ কৰিব লাগিব সেইটো কোৱেশ্চনত what is aptitude what is the full spectrum of aptitude মানে অকল মই প্ৰবলেম এটা সলভ কৰিব পাৰিছো মই এইটো হেৰি আছে এইটোৱে নহয় ইমোশনাল ইন্টেলিজেন্স is also an aptitude আমি তো কওঁ ইমোশনাল ইন্টেলিজেন্স আমি পঢ়িম very important part আমি we are able to handle situations মানে tactfully that is also part of our aptitude skill ঠিক আছে ঠিক আছে নেক্সট আমি ফাউন্ডেশনাল ভ্যালুজ খিনি পঢ়িম বুজি পাইছে না কথাখিনি কিবা ডাউট আছে নেকি we will study sir yeah sir to role of aptitude এইটোত আপুনি কি কৈছিলে লাষ্টত sir মানে স্কিল টু কিহৰ লগত ৰিলেট কৰি কেনেকৈ কৈছিলে মই এইটো যে এপ্টিটিউড টু জেনাৰেল পাৰসেপশনটো এইটো হয় এপ্টিটিউড লৈ যে এইটো স্কিল ওৰিয়েন্টেড কিন্তু এপ্টিটিউডৰ ভ্যালুৰ লগতো কানেকশন আছে ডাইৰেক্টলি মানে এপ্টিটিউড নাথাকিলে আমি ভাল ভ্যালুৰ অধিকাৰী হ'ব নোৱাৰো হয় না আজি সিম্পলি মই এতিয়া আমাৰ এইটো এক্সাম্পলে লওঁ যে আপোনালোকৰ যদি ইয়াত থাকাৰ এপ্টিটিউড নাই দেন কিছুমান ৰাইট ethical conduct say how you will address your friends how you will address your teacher or how you will move along with your doubts এইবিলাক বস্তুটো আমাৰ নাথাকিব ন so skill or মানে proper skill হোৱাটো বহুত দৰকাৰী right behavior show কৰাৰ কাৰণে আৰু স্কিল কি হয় সেইটো এটা বহুত বহল পৰিসৰ সেইটো স্কিল মানে অকল হে আমি হে প্ৰবলেমটো সলভ কৰিব পৰাটোই নহয় এইটো এটা স্কিল যে আমি সিচুৱেশন কেনেকৈ হ্যান্ডেল কৰিছো আমি প্ৰেসাৰ কেনেকৈ হ্যান্ডেল কৰিছো দ্যাট ইজ অলসো এন এপ্টিটিউড
because those things come under the domain of aptitude, that is why it has a direct link with ethical conduct. বুঝছেন এটা কথাটো? Sir. ঠিক আছে, আৰু কিবা? একো নাই ন? Next class. Thank you. Thank you, sir.